প্ৰিয় দৰ্শক, হাইস্কুল আৰু হাই ছেকেণ্ডেৰী টেটৰ ইংৰাজী বিষয়ত অহা এণ্টনিমছ মানে বিপৰীত শব্দ বিষয়ে আজি কিছু কথা জানিম আৰু আমাৰ এই ভিডিঅ'টি MCQ বেছড হ'ব আৰু যিহেতু পৰীক্ষাত MCQয়ে আহে সেইবাবে আমি যদি MCQ বেছ প্ৰশ্নবোৰ বেছি সলভ কৰোঁ তেতিয়াহ'লে আমাৰ বাবে ই ভাল এটা প্ৰেক্টিছ হ'ব। প্ৰথম প্ৰশ্নটো হ'ল ছেলেক্ট দ্য এণ্টনিম অফ এনচিয়েণ্ট। আৰম্ভণিটো মই একেবাৰে সহজ প্ৰশ্নৰে কৰিছোঁ। এনচিয়েণ্টৰ বিপৰীত শব্দটো কি হ'ব? এক্সামত কেতিয়াবা এণ্টনিম বুলি নকৈ হোৱাট ইজ দ্য অপ'জিট অফ বুলি ক'ব। ঠিক আছে, হোৱাট ইজ দ্য অল্টাৰনেটিভ অফ দিছ ৱৰ্ড তেনেকৈ আহে, সেইটো আপোনালোকে গম পাই যাব। তো চিলেক্ট দ্য এণ্টনিম অফ এনচিয়েণ্টটো কি হ'ব? মডাৰ্ণ হ'ব, আৰ্লি হ'ব, প্ৰিমিটিভ হ'ব নে হিষ্টৰিক হ'ব? শুদ্ধ উত্তৰটো হ'ব মডাৰ্ণ। বুজি পালে? নেক্সট, চিলেক্ট দ্য এণ্টনিম অফ অপ্টিমিষ্টিক। অপ্টিমিষ্টিকৰ বিপৰীত শব্দটো কি হ'ব? অপ্টিমিষ্টিক মানে মই কৈ দিছোঁ, অপ্টিমিষ্টিক মানে হৈছে আশাবাদী, যি সকলো বস্তুতেই আশা মানে বিচাৰি পায়, যিমানে নিগেটিভ পৰিস্থিতি নহওক কিয়। চিয়াৰফুল হ'ব, ৰিয়েলিষ্টিক হ'ব, পেচিমিষ্টিক হ'ব নে হোপফুল হ'ব? শুদ্ধ উত্তৰটো হ'ব পেচিমিষ্টিক। পেচিমিষ্টিক মানে নিৰাশাবাদী, যাৰ জীৱনত কোনো আশা নাই, তেওঁ মানে সকলো বস্তুতে নিগেটিভে দেখা পায়, পেচিমিষ্টিক বুলি কয়। নেক্সট প্ৰশ্নলৈ যাওঁ। চিলেক্ট দ্য এণ্টনিম অফ এক্সপাণ্ড। এক্সপাণ্ডৰ এণ্টনিম কি হ'ব? এক্সপাণ্ড মানেতো বুজি পাইছে, ইনক্ৰিজ হ'ব নে কণ্ট্ৰেক্ট হ'ব নে ষ্ট্ৰেটছ হ'ব নে মেগনিফাই? শুদ্ধ উত্তৰ হ'ব কণ্ট্ৰেক্ট। এক্সপাণ্ড মানে হৈছে বহলাই দিয়া, এক্সপাণ্ডেড বুলি কয়। আৰু কণ্ট্ৰেক্ট মানে হৈছে সংকুচিত কৰা, মানে কম কৰা, সৰু কৰা। তাৰপিছত চিলেক্ট দ্য এণ্টনিম অফ ভিক্টৰী। ভিক্টৰী এটা চিম্পল ডেইলি ইউজ কৰা এটা শব্দ, ইয়াৰ এণ্টনিম কি হ'ব? ভিক্টৰীৰ শুদ্ধ উত্তৰ বেটেল, লছ, ছাকচেছ, ট্ৰাইম্ফ। শুদ্ধ উত্তৰ হ'ব লছ। ভিক্টৰী মানে হৈছে বিজয়ী হোৱা। তাৰপিছত চিলেক্ট দ্য এণ্টনিম অফ আৰ্টিফিচিয়েল। আৰ্টিফিচিয়েলৰ বিপৰীত শব্দ কি হ'ব? আৰ্টিফিচিয়েল মানে মই কৈ দিছোঁ, যিটো মানুহে নিজে সৃষ্টি কৰে তাক কয় আৰ্টিফিচিয়েল। যেনে আৰ্টিফিচিয়েল ৰেইন, আৰ্টিফিচিয়েল বহুত বস্তু আছে, ক্লথ থাকে, আৰ্টিফিচিয়েল ৰাইচ থাকে। এতিয়া আৰ্টিফিচিয়েলৰ এণ্টনিম কি হ'ব? আনৰিয়েল, জিনিউন, মেনুফেকচাৰ্ড নে ইমিটেশ্যন? শুদ্ধ উত্তৰ হ'ব জিনিউন। আৰ্টিফিচিয়েল মানে মানুহে সৃষ্টি কৰা, জিনিউন মানে সেইটো সঁচাকৈ থকা। সঁচাকৈ থকা মানে প্ৰকৃতিয়ে দিয়া, তেনেকুৱা মানে এইটো মানুহৰ লগত তাৰ কোনো কানেকশ্যন নাই, সেইটো জিনিউন। নেক্সট, চিলেক্ট দ্য এণ্টনিম অফ ডিমিনছ। ডিমিনছৰ বিপৰীত শব্দ কি হ'ব? ডিমিনছ মানে হৈছে লাহে লাহে নাইকিয়া হৈ যোৱা, তাক ডিমিনছ বুলি কয়। ডিক্ৰিজ হ'বনে, ৰিডিউচ হ'বনে, ইনক্ৰিজ হ'বনে লৱাৰ হ'ব? শুদ্ধ উত্তৰ হ'ব ইনক্ৰিজ। ইনক্ৰিজ হ'ব, নাম্বাৰ চিটো হ'ব। কমি যোৱা আছিল, এইটো বাঢ়ি যোৱা, ইনক্ৰিজ। নেক্সট, চিলেক্ট দ্য এণ্টনিম অফ হাৰ্ছ। হাৰ্ছ মানে বুজি পাইছে, কঠোৰ। কঠোৰৰ এণ্টনিম কি হ'ব? ক্ৰুৱেল নে ৰাফ নে জেণ্টেল নে ছেভিয়াৰ? শুদ্ধ উত্তৰ হ'ব জেণ্টেল। জেণ্টেল মানে বুজি পাইছে না? হাৰ্ছ মানেতো কঠোৰ, কঠোৰৰ ওলোটাটো হৈছে জেণ্টেল। নেক্সট, চিলেক্ট দ্য এণ্টনিম অফ ইনক্লুড। সহজ এটা প্ৰশ্ন। এণ্টনিম ইনক্লুডৰ কি হ'ব? ইনক্লুড মানে অন্তৰ্ভুক্তি কৰা। এনক্ল'জ, কণ্টেইন, অমিট নে একচেপ্ট? শুদ্ধ উত্তৰ হ'ব অমিট। অমিট মানে অন্তৰ্ভুক্তি নকৰা বুলি ক'ব পাৰোঁ, বা পাহৰি যোৱা বা এৰাই চলা। নেক্সট, চিলেক্ট দ্য এণ্টনিম অফ ট্ৰান্সপাৰেণ্ট। ট্ৰান্সপাৰেণ্টৰ এণ্টনিম কি হ'ব? ট্ৰান্সপাৰেণ্ট মানে হৈছে স্পষ্ট, জল পট। তো শুদ্ধ উত্তৰ ক্লিয়াৰ হ'ব, ভেগ হ'ব। ট্ৰান্সলুচেণ্ট নে অপেক? শুদ্ধ উত্তৰ হ'ব অপেক। অপেক মানে বস্তুটো ভালকৈ নেদেখা, বুজিছেনে? মানে ধোঁৱাময়ী। নেক্সট, এইটো আমি ডিছকাছ কৰিলোঁ।
অপটিমিষ্টিকৰ কিন্তু এণ্টনিম ডাউন কাষ্টটো হ'ব আমি অথনি পেচিমিষ্টিক ইউজ কৰিছিলোঁ তাত যদি পেচিমিষ্টিক শব্দটো দিয়াই নাই ডাউন কাষ্ট যদি দিয়া আছে তেতিয়াহ'লে ডাউন কাষ্টটো শুদ্ধ উত্তৰ হ'ব নেক্সট চিলেক্ট দ্য এণ্টনিম অফ ইফিমেৰেল শব্দৰ বিপৰীত শব্দটো কি হ'ব ইফিমেৰেল ফ্লিটিং ট্ৰানজিয়েণ্ট এণ্ডিউৰিং নে পাছিং ইফিমেৰেল মানে হৈছে খুব কম সময়ৰ বাবে থকা তো এণ্ডিউৰিং হ'ব এণ্ডিউৰিং মানে হৈছে অনন্ত কাললৈ থকা বুজায় নেক্সট চিলেক্ট দ্য এণ্টনিম অফ ইৰুডাইট মানে হৈছে যাৰ বহুত নলেজ আছে গতিকে তাৰ ওলোটাটো কি হ'ব ইগন'ৰেণ্ট স্কলাৰলি নলেজেবল লাৰ্ণ ইগন'ৰেণ্ট হ'ব যাৰ মানে ইমান জ্ঞান নাই নেক্সট চিলেক্ট দ্য এণ্টনিম অফ কনজেনিয়েলৰ এণ্টনিমটো কি হ'ব এগ্ৰিয়েবল হষ্টাইল নে এমিয়েবল নে কম্পেটেবল শুদ্ধ উত্তৰ হ'ব হষ্টাইল গতিকে কনজেনিয়েল শব্দৰ অৰ্থ হ'ব যেতিয়া আমি কাৰোবাৰ লগত বন্ধুত্ব ৰক্ষা কৰি চলোঁ সেইটো কনজেনিয়েল আই হেভ এ কনজেনিয়েল ৰিলেশ্যনশ্বিপ উইথ মিষ্টাৰ গগৈ তেনেকৈ আপোনালোকে ক'ব পাৰে তো তাৰ ওলোটাটো হ'ব হষ্টাইল মানে শত্ৰুতা নেক্সট চিলেক্ট দ্য এণ্টনিম অফ অবস্কিয়ৰৰ এণ্টনিম কি হ'ব অবস্কিয়ৰ মানে হৈছে একেই যিটো মানে আমি ভালকৈ মানে অস্পষ্টতা ক্লিয়াৰ হিডেন ভেগ কনফিউজিং ক্লিয়াৰ হ'ব চিলেক্ট দ্য এণ্টনিম অফ লকুৱাচিয়াছ শব্দৰ এণ্টনিম বিপৰীত শব্দ কি হ'ব লকুৱাচিয়াছ মানে হৈছে যি বহুত বেছি কথা পাতে কথাকটকি টকেটিভ ভাৰ্বছ ৰিজাৰ্ভ নে গেৰুলেছ শুদ্ধ উত্তৰ হ'ব ৰিজাৰ্ভ যি বৰ বেছি কথা নেপাতে কম পাতে নেক্সট চিলেক্ট দ্য এণ্টনিম অফ মেগনানিমাছ শব্দৰ অৰ্থ নহয় অপজিটটো কি হ'ব মেগনানিমাছ মানে হৈছে যি যাৰ মানে গাত বহুত দয়ালু গুণ আছে উদাৰতা গুণ আছে মৰম চেনেহ বেছি আছে সহানুভূতি বেছি আছে তেনে ব্যক্তি কম মেগনানিমাছ পাৰ্চন আমি ক'ব পাৰোঁ জুবিন গাৰ্গ ইজ এ মেগনানিমাছ পাৰ্চন তো তাৰ ওলোটাটো কি হ'ব জেনেৰেছ চেলফিছ নবেল ফৰগিভিং চেলফিছ হ'ব আপোনপতীয়া তেনেকৈ কয় যে চিলেক্ট দ্য এণ্টনিম অফ প্ৰেগমেটিকৰ এণ্টনিমটো কি হ'ব ৰিয়েলিষ্টিক আইডিয়েলিষ্টিক প্ৰেক্টিকেল নে চেন্সিবল প্ৰেগমেটিক মানে হৈছে যি বহুত ব্যৱহাৰিকতাবাদৰ লগত জড়িত শুদ্ধ উত্তৰ হ'ব আইডিয়েলিষ্টিক প্ৰেগমেটিক মানে যি সকলো বস্তুতে মানে প্ৰেক্টিকেলিটি বিচাৰি পায় আৰু আইডিয়েলিষ্টিক হৈছে ওলোটা যি ইয়াক মানে বিশ্বাস নকৰে আইডিয়াত বিশ্বাস কৰে যেনে সদায় মানুহে সঁচা কথা ক'ব লাগে সেইটো হৈছে আইডিয়েলিষ্টিক মানুহটো নকয় সদায় সম্ভৱ নহয় তো প্ৰেক্টিকেল বা প্ৰেগমেটিজমৰ লগত জড়িত ক'ব যে একো নাই যদি মিছা কথা কয় সেইটো যদি কাকো ক্ষতি নকৰে তেতিয়াহ'লে ইটছ অ'কে তেনেকৈ নেক্সট চিলেক্ট দ্য এণ্টনিম অফ মিছএনথ্ৰপিকৰ এণ্টনিমটো কি হ'ব মিছএনথ্ৰপিক মানে হৈছে গোটেই মানৱ জাতিটোকে বেয়া পোৱা কাকো ভাল নাপায় ফিলান্থ্ৰপিক এণ্টাগনিষ্টিক ৰেক্লুজিভ আনফ্ৰেণ্ডলি গতিকে এয়া হ'ব ফিলান্থ্ৰপিক যি মানৱ জাতিক ভাল পায় মানুহে মানুহৰ বাবে কাম কৰে নেক্সট চিলেক্ট দ্য এণ্টনিম অফ ইনট্ৰানচিজেণ্ট মানে কম সময়ৰ গতিকে ইনট্ৰানচিজেণ্ট মিনিংটো মই ইয়াত চেষ্টা কৰিছোঁ মানে হৈছে যি নিজৰ মত বা নিজৰ স্থিতি সলনি নকৰে তাক ক'ব ইনট্ৰানচিজেণ্টৰ
এণ্টনিম কি হ'ব ফ্লেক্সিবল ষ্টাবাৰ্ণ অবষ্টিনেট আনয়েল্ডিং ফ্লেক্সিবল হ'ব যি মানে ফটককৈ চেঞ্জ কৰি যায় তেনেকুৱা তো আমি ইন ট্ৰান্সিজেণ্টক গুড়ামীৰ লগত আমি যোগ কৰিব পাৰোঁ গুড়া নেৰে মানে নিজৰ ফ্লেক্সিবল যি এৰি দিয়ে চিলেক্ট দ্য এণ্টনিম অফ টেচিটাৰ্ণ বা টেকিটাৰ্ণ টেচিটাৰ্ণৰ এণ্টনিম কি হ'ব চাইলেণ্ট টকেটিভ ৰিজাৰ্ভ নে ৰেটিচেণ্ট এইটো হ'ব টকেটিভ টেচিটাৰ্ণ মানে হৈছে যি কথা কম পাতে নে কথা মানে কাৰোবাৰ মুখৰ পৰা কথা এটা শব্দ ওলোৱা মানে মাটি খানি শিলগুটি ওলোৱাৰ দৰে তেনেকুৱা তো সেইবোৰক তেনে ব্যক্তি ক'ব টেকিটাৰ্ণ ওলোটাটো টকেটিভ যি মানে অনবৰতে পেকপেকাই থাকে নেক্সট চিলেক্ট দ্য এণ্টনিম অফ পলাইট এইটো একদম চিম্পল পলাইটৰ এণ্টনিম কি হ'ব ফ্ৰেণ্ডলি ৰুড কাইণ্ড প্লিজেণ্ট শুদ্ধ উত্তৰ হ'ব ৰুড পলাইটৰ ওলোটা ৰুড চিলেক্ট দ্য এণ্টনিম অফ একচেপ্ট চিম্পল এটা কি হ'ব একচেপ্টৰ ৰিজেক্টো হয় কিন্তু ইয়াত ৰিজেক্টটো নাই কাৰণে ৰিফিউজ আছে গতিকে ৰিফিউজটোৱে আমাৰ শুদ্ধ উত্তৰ হ'ব বিজিৰ কি হ'ব বিজিৰ এণ্টনিম অকুপাইড এংগেজ আইডল এক্টিভ আইডল হ'ব মানে যি এনেই আৰু যি টি কাম কৰি সময় নষ্ট কৰিছে তাক আইডল বুলি ক'ব ব্ৰেভ চিম্পল এটা ব্ৰেভৰ কাৰেজিয়াছ বল্ড হিৰ'ইক কাৱাৰ্ডলি হ'ব কাপুৰুষ এপিয়াৰৰ এণ্টনিম কি হ'ব ৰিভিল এৰাইভ ডিছএপিয়াৰ ডিছএপিয়াৰ হ'ব ইনক্ৰিজৰ চিম্পল হয় সেইটো ইনক্ৰিজ মানে বৃদ্ধি হোৱা গ্ৰ' এক্সপাণ্ড মাল্টিপ্লাই ডিক্ৰিজ হ'ব হেপ্পী এইটো জানেই সকলোৱে ছেড হ'ব তাৰপিছত ছাকচেছৰ জানোৱেই সকলো ফেইলিয়াৰ হ'ব এগ্ৰী সকলোৱে জানো ডিছএগ্ৰী হ'ব ডিফিকাল্ট ইজি হ'ব আৰু একুৰেটৰ ইনএকুৰেট হ'ব ভিক্টৰী আমি এইখিনি ডিছকাছ কৰিছিলোঁ ডিফিট হ'ব এক্সপাণ্ডৰ কণ্ট্ৰেক্ট হ'ব অপটিমিষ্টিক পেচিমিষ্টিকো হয় ডাউনকাষ্টো হয় সেইটো তাত যিটো অপশ্যন দিয়া আছে তাৰ ওপৰত বহুত কথা ডিপেণ্ড কৰিব জিনিউনৰ ফেক হ'ব জিনিউনৰ ওলোটা ফেক পাৰ্মানেণ্টৰ টেম্পৰেৰী হ'ব ষ্ট্ৰেংথৰ উইকনেছ হ'ব এবাণ্ডেণ্টৰ স্কেৰ্ছ এবাণ্ডেণ্ট মানে হৈছে উভৈ নদী তাৰ ওলোটাটো স্কেৰ্ছ মানে যিটো পাবলৈ টান পৰ্বতত হাঁহৰ কণী বিচৰাৰ দৰে তাক ক'ব স্কেৰ্ছ নেক্সট হষ্টাইলৰ ওলোটা ফ্ৰেণ্ডলি আৰ্টিফিচিয়েল ডিছকাছ কৰিছিলোঁ নেচুৰেলো হয় টেকিটাৰ্ণ টকেটিভ মিটিগেটৰ চিননিম এণ্টনিম কি হ'ব এলিভিয়েট ৰিলিভ ইণ্টেনচিফাই ৰিডিউচ ইণ্টেনচিফাই হ'ব মিটিগেট মানে হৈছে কিবা এটা পৰিস্থিতিক মানে আমি অলপ কম দুখদায়ী বা অলপ কম কষ্টময় কৰিবলৈ চেষ্টা কৰা তাক হ'ব মিটিগেট তাৰ ওলোটাটো হ'ব ইণ্টেনচিফাই মানে খুব জোৰে চোৰে মানে পৰিস্থিতিটো বেয়া কৰা বা যি কৰা আৰু য'ত মানে জোৰ বল প্ৰয়োগ কৰা ইণ্টেনচিফাই চিলেক্ট দ্য এণ্টনিম অফ চাৰেপ্টিচিয়াছ বুলি ক'ব লাগে তথাপিও মই এবাৰ চাই দিছোঁ চাৰেপ্টিচিয়াছৰ বিপৰীত শব্দ কি হ'ব চিক্ৰেটিভ কভাৰ্ড নে অ'পেন নে কনচিল শুদ্ধ উত্তৰ হ'ব অ'পেন চাৰেপ্টিচিয়াছ মানে হৈছে লুকাই চুৰ কৰি কৰা মানে লুকাই কৰা এপেথেটিকৰ এণ্টনিম কি হ'ব চিলেক্ট দ্য এণ্টনিম অফ এপেথেটিক ইনডিফাৰেণ্ট এক্সাইটেড আনইণ্টাৰেষ্টেড আনইম'চনেল এক্সাইটেড হ'ব এপেথেটিক মানে হৈছে যি একো ইণ্টাৰেষ্ট নাই আৰু হ'ব দে আৰু হ'লেও হ'ব নহ'লেও নাই তেনেকুৱা মানে তেওঁৰ কোনো জোচ নাই কিন্তু এক্সাইটেড মানে হ'বই লাগিব তেনেকুৱা গম পায় তথাপিও নেক্সট অবষ্টিনেট মানে জেদি যি মানে হাৰ নেমানে অবষ্টিনেটৰ এণ্টনিম কি হ'ব ষ্টাবাৰ্ণ ফ্লেক্সিবল আনয়িল্ডিং ফাৰ্ম ফ্লেক্সিবল হ'ব নেক্সট মেলভলেণ্টৰ বিপৰীত শব্দ কি হ'ব কাইণ্ড উইকেড হেটফুল নে ক্ৰুৱেল শুদ্ধ উত্তৰ হ'ব কাইণ্ড মেলভলেণ্ট মানে হৈছে কাৰোবাৰ বেয়াটো বিচৰা ভালেই হ'ল আৰু হ'ব লাগে তেনেকুৱা এইটো
মেলভলিন বুলি ক'ব নেক্সট ট্ৰানজিয়েনৰ ওলোটাটো কি হ'ব ট্ৰানজিয়েণ্ট মানে কম সময়ৰ বাবে ইফিমেৰেল লাষ্টিং ব্ৰিফ শ্বৰ্ট লিভ লাষ্টিং হ'ব ইছ'টেৰিকৰ এণ্টনিমটো কি হ'ব ইছ'টেৰিক মানে হৈছে যিটো খুব কম ব্যক্তিহে বুজি পায় ইছ'টেৰিক তেনেকুৱা দ্য ৰকেট ছায়েন্স ইজ এন ইছ'টেৰিক ছাবজেক্ট তেনেকৈ ক'ব পাৰে গতিকে ইয়াৰ এণ্টনিমটো কি হ'ব মিষ্টেৰিয়াছ পাব্লিক কমন চিক্ৰেট এইটো কমন হ'ব চবেই বুজি পায় মানে নজনা মানুহ কম ইণ্ডলেনৰ এণ্টনিমটো কি হ'ব ওলোটা শব্দ বিপৰীত শব্দ লেজি ডিলিজেণ্ট আইল ৰিলেক্স ডিলিজেণ্ট হ'ব কাৰণ ইণ্ডলেণ্ট মানে হৈছে লেজি আৰু তাৰ ওলোটা ডিলিজেণ্ট যি বহুত মানে এক্টিভলি কাম কৰে এণ্টনিম কি হ'ব ইবুলিয়েণ্ট EBULLIENT ইবুলিয়েণ্টৰ এণ্টনিম কি হ'ব ইবুলিয়েণ্ট মানে হৈছে বহুত বেছি সুখী চিঞৰ বাখৰ কৰে ফূৰ্তি কৰে ইবুলিয়েণ্ট ৰাম ইজ এন ইবুলিয়েণ্ট বয় তেনেকৈ ক'ব পাৰে বা মই জাষ্ট উদাহৰণ দিছোঁ তো ডিপ্ৰেছ এনাৰ্জেটিক এনথুজিয়াষ্টিক জয়ফুল ডিপ্ৰেছ হ'ব অবুস্কেট এই শব্দটো আমি আগতো ব্যৱহাৰ কৰিছোঁ খালি আমি এণ্টনিম ইয়াৰ চোৱা নাছিলোঁ অফিউস্কেট ক্লেৰিফাই হ'ব নে কমপ্লিকেট মিষ্টিফাই নে কনফিউজ ক্লেৰিফাই হ'ব অফিউস্কেট মানে হৈছে আনক্লিয়াৰ অস্পষ্টতা কনফিউজনতে থকা নেক্সট লুগুব্ৰিয়াছৰ এণ্টনিম কি হ'ব চিয়াৰফুল গ্লুমি মৰ্ণফুল চৰ'ফুল চিয়াৰফুল হ'ব লুগুব্ৰিয়াছ মানে হৈছে বহুত বেছি দুখত থকা নেক্সট চিলেক্ট দ্য এণ্টনিম অফ অবচিকিউছৰ এণ্টনিম কি হ'ব চাৰ্ভাইল ছাবমিছিভ এছাৰ্টিভ ফনিং এছাৰ্টিভ হ'ব কাৰণ অবচিকিউছ মানে হৈছে মানে মানুহক ফটককৈ সুখী কৰিবলৈ চেষ্টা কৰা মানুহকে মানে অলপমান তেল মৰা দৰে তৈল মৰ্দন কৰা তেনেকুৱা অবচিকিউছ তাৰ ওলোটা এছাৰ্টিভ যি মানে নিজৰ ওপৰত বিশ্বাস ৰাখে আৰু ফটকে নেৰে মানে ইনট্ৰানচিজেণ্ট এইটো ডিছকাছ কৰিছিলোঁ ফ্লেক্সিবল হ'ব ৰিকেলচিট্ৰেণ্টৰ চিননিম আমি আগত ডিছকাছ কৰিছিলোঁ আৰু বহুত শব্দৰে কৰিছিলোঁ ইয়াৰ এণ্টনিমটো কি হ'ব ৰিকেলচিট্ৰেণ্ট কমপ্লেইণ্ট ৰেবেলিয়াছ ষ্টাবৰ্ণ আনয়িল্ডিং কমপ্লেইণ্ট হ'ব ৰিকেলচিট্ৰেণ্ট মানে হৈছে যিকোনো অথৰিটিক ৰেজিষ্ট কৰা মানে তেওঁক গ্ৰহণ নকৰা ফটককৈ তেওঁলোকৰ সিদ্ধান্তসমূহ সেইকাৰণে এইটো এইটো কমপ্লিয়েণ্টে হয় কমপ্লিয়েণ্ট মানে হৈছে ফটককৈ মানে ৰুলবোৰ মানি চলিবলৈ মানে ভাল পোৱা যে হ'ব ঠিক আছে তাক ক'ব কমপ্লিয়েণ্ট এইটো কমপ্লেইণ্ট বুলি মই কৈছিলোঁ এইটো ভুল Compliant means obedient or কমপ্লায়েণ্ট হয় এইটো কমপ্লায়েণ্ট মানে যি ৰুল মানি চলিবলৈ ইচ্ছা কৰে ৰিকেলচিট্ৰেণ্ট মানে হৈছে যি নেমানে নাদিৰৰ এণ্টনিম কি হ'ব ডেফ্ট এবিছ পিক বেছ নাদিৰৰ হ'ব পিক কাৰণ নাদিৰ মানে হৈছে লৱেষ্ট পইণ্ট পাৰ্চিমনিয়াছৰ এণ্টনিম কি হ'ব থ্ৰিফটি জেনাৰেছ ষ্টিঞ্জি নে ফ্ৰুগেল জেনাৰেছ হ'ব পাৰ্চিমনিয়াছ মানে হৈছে যি পইচা খৰচ কৰিবলৈ টান পায় পাৰ্নিচিয়াছৰ এণ্টনিম কি হ'ব হাৰ্মফুল ইনকুৱাছ ডেষ্ট্ৰাক্টিভ মেলিচিয়াছ ইনকুৱাছ হ'ব পাৰ্নিকুৱাছ মানে হৈছে বহুত বেছি হানিকাৰক হোৱা লাহে লাহেকৈ সূক্ষ্মভাৱে ইনকুৱাছ মানে হৈছে হাৰ্মলেছ নোহোৱা মানে নেক্সট চিলেক্ট দ্য এণ্টনিম অফ ছপৰিফিকৰ এণ্টনিম কি হ'ব ছিডেটিভ ষ্টিমুলেটিং ড্ৰাউজি বৰিং ষ্টিমুলেটিং হ'ব কাৰণ ছপৰিফিক মানে হৈছে কাৰোবাক মানে টোপনি যোৱাত সহায় কৰা বা মানে টোপনিটো আপুনি লগা গতিকে ষ্টিমুলেটিং মানে হৈছে একেবাৰে এক্সাইটেড
হৈ থকা টোপনি নলগা ইফিমেৰিয়েল আমি ডিছকাছ কৰিছিলোঁ ইটাৰনেল হ'ব হেপিৰ ছেড হ'ব এইটো ডিছকাছ কৰিলোঁ ষ্ট্ৰঙৰ উইক হ'ব ফ্ৰেণ্ডৰ ফ'ও হয় FOE ফ' আৰু এনিমিও হয় তাৰপিছত ডে নাইট হ'ব ফুল হ'লে এমটি হ'ব হট হ'লে ক'ল্ড হ'ব তাৰপিছত গুড হ'লে প'ৰ গুড হ'লে বেডো হয় কিন্তু যদি বেড নাই প'ৰ হ'ব গতিকে সেইটো আপোনালোকে নিজে চাই ল'ব ফাষ্ট হ'লে শ্ল' হ'ব অ'পেন হ'লে ক্ল'জড হ'ব লাইট হ'লে ডাৰ্ক হ'ব বল্ড হ'লে টিমিড হ'ব বল্ড মানে সাহসী টিমিড মানে হৈছে ভীৰু মানে ভয় খায় ফটককৈ কনষ্ট্ৰাক্ট মানে ডেমলিছ নষ্ট কৰা কনষ্ট্ৰাক্ট মানে সৃষ্টি কৰা বনোৱা এগ্ৰী হ'লে ডিছএগ্ৰী ইনক্লুড হ'লে জানেই এক্সক্লুড এডভান্স হ'লে ৰিট্ৰিট হ'ব এডভান্স মানে হৈছে আগবাঢ়ি যোৱা আগফালে যোৱা ৰিট্ৰিট মানে পিছফালে অহা চেলডমৰ এণ্টনিম কি হ'ব চেলডম মানে কেতিয়াবা অকেজনেলি ৰেয়াৰলি ফ্ৰিকুৱেণ্টলি নে স্কেৰ্চলি শুদ্ধ উত্তৰ হ'ব ফ্ৰিকুৱেণ্টলি বহুত বেছি মানে খুব মানে চেলডম মানেতো কেতিয়াবা কৰা ফ্ৰিকুৱেণ্টলি মানে হৈছে বাৰে বাৰে আৰু কৰা ডিলিজেণ্টৰ ওলোটা হাৰ্ডৱৰ্কিং কেয়াৰলেছ এটেণ্টিভ ফ'কাছ কেয়াৰলেছ হ'ব ডিলিজেণ্ট মানে হৈছে বহুত বেছি নিজৰ কামক লৈ বৰ্তি থকা ভেনিটিৰ এণ্টনিম কি হ'ব প্ৰাইড মডেষ্টি নে ছেল্ফ এডমাইৰেশ্যন নে নাৰ্চিছিজম মডেষ্টি হ'ব ভেনিটি মানে হৈছে নিজৰ ক্ষমতাক লৈ বা নিজৰ যিকোনো মানে যিটো এপিয়াৰেঞ্চ আছে তাক লৈ গৌৰৱ কৰা গতিকে মডেষ্টি মানে সেইবোৰ ইমান ছেল্ফ প্ৰাইড নাই যাৰ হাম্বলৰ এণ্টনিম প্ৰাউড হ'ব প্ৰস্পাৰিটি মানে বুজি পাইছে সকলোৱে প্ৰস্পাৰিটি হ'ব প্ৰভাৰ্টি মানে যাৰ বহুতখিনি আছে আৰু খাবলৈ আছে ব'বলৈ আছে খাবলৈ ব'বলৈ যাৰ চিন্তা কৰিব নালাগে পভাৰ্টি মানে যাৰ সেইটো তেনেকুৱা হয় মানে দশা বেয়া চেছকুইপেডেলিয়ান ইয়াক মই আপোনালোকক কাৰেক্ট প্ৰনাউন্সিয়েশ্যনটো গাই দিছোঁ Sesquipedalian. গতিকে চেছকুইপেডেলিয়ান এইটো এণ্টনিমটো কি হ'ব ভাৰ্বছ কনচাইজ গেৰুলাছ নে ফ্লৰিড এইটো হ'ব খুব দীঘল শব্দ ব্যৱহাৰ কৰা আৰু অভাৰ শব্দ ব্যৱহাৰ কৰা তো তাক ক'ব চেছকুইপেডালিয়ান ইয়াৰ এণ্টনিমটো হ'ব আমাৰ কনচাইজ কম শব্দ ব্যৱহাৰ কৰা চেছকুইপেডালিয়ান নেক্সট ছেলেক্ট দ্য এণ্টনিম অফ মেলাড্ৰইড শব্দৰ এণ্টনিম কি হ'ব ক্লামজি ইনেপ্ট গ্ৰেচফুল কোৱাৰ্ছ শুদ্ধ উত্তৰ গ্ৰেচফুল কাৰণ মেলাড্ৰইড মানে হৈছে যাৰ কৌশল নাই যাৰ কোনো ধৰণৰ দক্ষতা নাই গ্ৰেচফুল মানে যাৰ আছে এক্ৰিমনিয়াছ শব্দৰ এণ্টনিম কি হ'ব বিটাৰ কৰ্ডিয়েল হষ্টাইল স্পাইটফুল কৰ্ডিয়েল হ'ব কাৰণ এক্ৰিমনিয়াছ মানে হৈছে তিতা আৰু খুব কঠোৰ হোৱা আৰু নেক্সট পাৰফিডিয়াছৰ এণ্টনিম কি হ'ব ফেথফুল ডিছলয়েল ট্ৰেচাৰাছ ডিচিটফুল ফেথফুল হ'ব পাৰফিডিয়াছ মানে যি মানুহক চলনা কৰে আৰু যাক আমি বিশ্বাস কৰিব নোৱাৰোঁ পাৰফিডিয়াছ নেক্সট ছিলেক্ট দ্য এণ্টনিম অফ মিছএন্থ্ৰপিৰ এণ্টনিম কি হ'ব চিনিচিজম ফিলান্থ্ৰপি এপাথি এল্ট্ৰুইজম ফিলান্থ্ৰপি হ'ব মিছএন্থ্ৰপি মানে হৈছে যেতিয়া আমি মানৱ জাতিটোকেই বেয়া পাওঁ ফিলান্থ্ৰপি মানে যেতিয়া ভাল পাওঁ নেফাৰিয়াছৰ এণ্টনিম কি হ'ব ছিলেক্ট দ্য এণ্টনিম অফ নেফাৰিয়াছ অনাৰেবল উইকেড মেলিচিয়াছ মেলিভলেণ্ট অনাৰেবল হ'ব নেফাৰিয়াছ মানে হৈছে যিটো বহুত বেয়া ইভিল মানে সেইটো ঠিক আছে অনাৰেবল মানে হাই মৰেল ষ্টেণ্ডাৰ্ড থকা তাৰপিছত এণ্টনিম আমাক সুধিছে পালট্ৰিটিউডেনিয়াছ মই ইয়াৰ কাৰেক্ট প্ৰনাউন্সিয়েশ্যনটো শুনাই দিছোঁ Pulchritudinous. পালট্ৰিটিউডেনাছ গতিকে পালট্ৰিটিউডেনাছৰ এণ্টনিম কি হ'ব গৰ্জিয়াছ আগলি বিউটিফুল এট্ৰেক্টিভ শুদ্ধ উত্তৰ হ'ব আগলি পালট্ৰিটিউডেনাছ মানে হৈছে খুব সুন্দৰ খুব ভাল নেক্সট ছিলেক্ট দ্য এণ্টনিম অফ
লেক্ৰিমছৰ এণ্টনিমটো কি হ'ব লেক্ৰিমছ মানে হৈছে ফটককৈ কান্দুকৈ থাকে যে কিছুমান ব্যক্তি তাক ক'ব কান্দোৰা গতিকে কান্দোৰা অসমীয়া হৈছে কান্দোৰা ইংৰাজী হৈছে লেক্ৰিমছ চিয়াৰফুল মৰ্ণফুল মেলানকলিক গ্লুমি চিয়াৰফুল হ'ব ৰিকণ্ডাইটৰ এণ্টনিমটো কি হ'ব কমন প্ৰফাউণ্ড আৰ্কেইন অবস্কিউৰ এইটো কমন হ'ব কমন ৰিকণ্ডাইট মানে হৈছে যি কম ব্যক্তিয়ে জানে আৰু বহুত কমপ্লেক্স হয় বুজি পালে ৰিকণ্ডাইট নেক্সট পাৰ্চিমনিয়াছ ডিছকাছ কৰিছিলোঁ পাৰ্চিমনিয়াছ মানে যি পইচা খৰচ কৰিবলৈ টান পায় আৰু লেভিছ মানে যি বহুত পইচা খৰচ কৰে ওলোটা আশা কৰোঁ এই ভিডিঅ'টোৰ দ্বাৰা আপোনালোকে কিছু নতুন কথা শিকিলে কিন্তু কথাটো এইটোৱেই যে যিবোৰ কথা শিকিছে তাক কিন্তু পাহৰি যোৱাৰ চান্সটো বেছি সেইকাৰণে যিমান পাৰে প্ৰেক্টিছ কৰক প্ৰেক্টিছ কৰিবৰ বাবে হয়তো বাৰে বাৰে ভিডিঅ' চাব লাগিব নহ'লে আপোনালোকে শব্দবোৰ লিখি সেইকেইটাক মুখস্থ কৰিব লাগিব গতিকে আপোনালোকৰ নিজৰ কথা কোনটো কৰে গতিকে প্ৰেক্টিছ খুব কৰক ইংৰাজীত 30 মাৰ্কছ আছে গতিকে 30 আনিবলৈ প্লেনিং কৰক আৰু তাৰপিছত জিকে মানে যিটো জেনেৰেল ষ্টাডিজ আৰু কাৰেণ্ট এফেয়াৰ বুলি কৈছে তাত অকল 10 মাৰ্ক আছে তাত ইমান মাথা মাৰি লাভ নাই পেডাগজিত বহুত ফ'কাছ কৰক তাতো মানে 50 ভিতৰত 50 চেষ্টা কৰক পৰা নোৱাৰা পিছৰ কথা তাৰপিছত এবাউট আছাম এণ্ড পিপল সেইটোতো সমান যোগ কৰক ধন্যবাদ প্ৰিয় দৰ্শক হাইস্কুল আৰু হাই ছেকেণ্ডেৰী টেটৰ ইংৰাজী বিষয়ৰ লগত জড়িত কেইটামান MCQs আজি এই ভিডিঅ'টিৰ দ্বাৰা আমি ছল্ভ কৰিবলৈ চেষ্টা কৰিম আৰু এনেধৰণৰ কুৱেশ্যন প্ৰিভিয়াছ ইয়াৰ কুৱেশ্যন পেপাৰত দেখা পোৱা গৈছে আৰু আমাৰ আহি থকা পৰীক্ষাটো এনেধৰণৰ পেটাৰ্ণৰ কুৱেশ্যন আহিব পাৰে ছেম টু ছেম আহিব বুলি ভবাটোতো আৰু সেইটো মূৰ্খামি হ'ব প্ৰথম প্ৰশ্নটো হ'ল দ্য কমিটি হেজ ডিচাইডেড টু ডেছ দ্য প্ৰপ'জেল accept the proposal, approve the proposal, rejecting the proposal, নে denied the proposal. The committee has decided to শুদ্ধ উত্তৰ হ'ব approve the proposal. নেক্সট প্ৰশ্ন এনে প্ৰশ্নবোৰক কয় যে ভকেবুলাৰী কাৰেক্টলি কেনেকৈ ইউজ কৰে সেইটোৰ জ্ঞান আছেনে নাই সেইটোক টেষ্ট কৰে এনেকুৱা প্ৰশ্নৰ দ্বাৰা বা ইংলিছ গ্ৰামাৰ বুলিতো ক'ব পাৰোঁৱে কিন্তু এপ্ৰপ্ৰিয়েটটো হ'ব যে ভকেবুলাৰী ইউচেছ জানে নে নাই এপ্ৰপ্ৰিয়েট ভকেবুলাৰী ইউজেছ নেক্সট প্ৰশ্ন চি ডেছ টু দ্য পাৰ্টি ইভেন দৌ চি ৱাজন ফিলিং ৱেল চি ডেছ টু দ্য পাৰ্টি ইভেন দৌ চি ৱাজন ফিলিং ৱেল চি ৱেন টু দ্য পাৰ্টি গ'জ টু দ্য পাৰ্টি গ'য়িং টু দ্য পাৰ্টি গন টু দ্য পাৰ্টি শুদ্ধ উত্তৰ হ'ব ৱেন টু দ্য পাৰ্টি ৱাজ থাকিলে গম পাই যাব পাষ্ট টেন্সতে হ'ব Next, the weather forecast says it. The weather forecast says it. Says যিহেতু আছে তো গম পাই যাব যে এইটো প্ৰেজেণ্ট টেন্সত আছে He says, I say তো এনেকুৱাত আমি গম পাই যাব লাগে গ্ৰামাটিকেল ৰুলছৰ মতে টেন্সৰ ৰুলছৰ মতে যে কোনটো টেন্সত আছে তেতিয়া আমাক ছল্ভ কৰিবলৈ সহজ মানে আমাৰ বাবে সহজ হৈ পৰে The weather forecast says it. It can rain tomorrow, it will rain tomorrow, might rain tomorrow, must rain tomorrow. শুদ্ধ উত্তৰ হ'ব might. বৰষুণ হ'বও পাৰে. It might rain tomorrow. It can rain tomorrow, এইটো ভুল. It will rain tomorrow, এইটো ক'ব নোৱাৰে আপুনি will মানেতো দিবই আৰু এইটো ফিক্স এইটো নহ'ব গতিকে must মানে দিবই লাগিব সেইটো নহয় গতিকে হ'ব পাৰে might will be correct. Next, he is known for his dash in managing finances. He is known for his কি হ'ব wisdom in managing finances, cleverness, expertise, generosity. শুদ্ধ উত্তৰ হ'ব expertise. He is known for his expertise in managing finances. Expertise মানে তেওঁৰ আৰু সেইটো এটা
বিশেষজ্ঞ দৰে তেওঁৰ গুণ আছে তাক ক'ব এক্সপাৰ্টাইজ হি ইজ ন'ন ফৰ হিজ এক্সপাৰ্টাইজ ইন মেনেজিং ফাইনেন্সেছ নেক্সট প্ৰশ্ন আই হেভ বিন ৱৰ্কিং হিয়াৰ এইটোতো একদম চিম্পল আই হেভ বিন ৱৰ্কিং হিয়াৰ ডেছ 5 years ফৰ 5 years চিন্স 5 years ফ্ৰম 5 years ইন 5 years ইনটোতো ভুলতো নহয় ফ্ৰমটো নহয় তো বাকী থাকিলে দুটা ফৰ আৰু চিন্সৰ বিষয়ে গম পাই চাগে টেন্সৰ ৰুলছৰ বিষয়ে শুদ্ধ উত্তৰ হ'ব ফৰ 5 years 5 বছৰৰ পৰা আৰু চিন্স তেতিয়া হয় গম পাই মই তথাপিও কৈছোঁ যে যেতিয়া চনৰ কথা উল্লেখ থাকে বোলে 2015 চনৰ পৰা 2020 চনৰ পৰা তেনেকুৱাত চিন্সৰ ব্যৱহাৰ হয় মানে য'ত অলপমান ফিক্স টাইম টেবুলটো দিয়া থাকে নেক্সট প্ৰশ্ন দ্য মুভি ৱাজ ডেছ ইণ্টাৰেষ্টিং দেন আই এক্সপেক্টেড দ্য মুভি ৱাজ ডেছ ইণ্টাৰেষ্টিং দেন আই এক্সপেক্টেড মোৰ ইণ্টাৰেষ্টিং মষ্ট ইণ্টাৰেষ্টিং লেছ ইণ্টাৰেষ্টিং ভেৰি ইণ্টাৰেষ্টিং শুদ্ধ উত্তৰ হ'ব মোৰ ইণ্টাৰেষ্টিং বহুত বেছি Next, please let me know if you dash any issues with the software. Please let me know if you dash any issues with the software. তো কি হ'ব এনকাউণ্টাৰ হ'ব নে এনকাউণ্টাৰিং এনি ইছ্যুজ নে এনকাউণ্টাৰ্ড এনি ইছ্যুজ নে এনকাউণ্টাৰ্ছ এনি ইছ্যুজ শুদ্ধ উত্তৰ হ'ব কি হ'ব এনকাউণ্টাৰ প্লিজ লেট মি ন' ইফ ইউ এনকাউণ্টাৰ এনি ইছ্যু এনকাউণ্টাৰ মানে মুখামুখি হোৱা আৰু এটা এনকাউণ্টাৰ আছে সেইটোতো গুলিবদ্ধ কৰা নেক্সট He spoke so softly that I could dash hear him. He spoke so softly that I could almost hear him, barely hear him, fully hear him, ne widely hear him. Uttar hobo barely. Jene tene tak hobo barely. Next, she dash to finish her assignment by tomorrow. She needing to finish, needs to finish, need to finish, needed to finish. Uttar hobo needs to finish. মানে যিটো কাইলে কৰিবই লাগে সেইটো সদায় আমি মানে কাইলৈকে শেষ কৰি দিব লাগিব তো তাত আমি সাধাৰণতে সিম্পল প্ৰেজেন্ট টেন্সৰ ব্যৱহাৰ কৰোঁ নেক্সট দ্য বুক ইজ ডিফাৰেণ্ট ডেছ দ্য ওৱান আই ৰেড লাষ্ট মান্থ দ্য বুক ইজ ডিফাৰেণ্ট উইথ দ্য ওৱান ইন দ্য ওৱান ফ্ৰম দ্য ওৱান টু দ্য ওৱান এইটো হ'ব ফ্ৰম দ্য ওৱান আই ৰেড লাষ্ট মান্থ নেক্সট দ্য টিচাৰ asked the students to dash their assignments on time. The teacher asked the students to submitting ne submits. Uttar hobo submit. The teacher asked the students to submit their assignments on time. Next, he usually dash coffee in the morning. Usually jot thake gom pai jabo etu present tense or kotha koise simple present tense to ki hobo hir logot drink khabo na khai drinks khabo yes he usually drinks coffee in the morning huddha uttor hobo next we dash to the new restaurant last night gom pai gola last jot thake past tense apnaloke jane tothapi moi ene horai disu we goes to ketiao nohoy karon es na khai past tense ot go nohoy gonu nohoy went hobo Next, the children were playing dash in the park. The children were a2 past tense odi ase past continuous tense etu ki hobo The children were playing past continuous tense ইয়াৰ লৈকে কিন্তু ইয়াত আমাক বেলেগ vocabulary test কৰিছে তো happy to hobo na in the park happily in the park happiness in the park etu hobo happily The children were playing happily in the park Next, I need to dash my keys before I leave the house. I need to find my keys, finding my keys, finds my keys, found my keys. Huddha uttor hobo find my keys before I leave the house. Next, if it dash tomorrow, we will cancel the picnic. If it dash tomorrow, we will cancel the picnic. If it rains tomorrow, raining tomorrow, rain tomorrow. If it rains tomorrow. Etu sake bahut korise class 10 ot মেট্ৰিকৰ দিয়া সময়তে এনেকুৱা বহুত প্ৰশ্ন কৰিব লগা হয় নেক্সট she has dash her homework already has থাকিলে সদায় আৰু ভাৰ্বৰ তৃতীয় ৰূপ এইটোতো জনা কথা finished finishing finishes তো এইটো finished হ'ব The team dash hard to win the championship. Work hard, working hard, works hard. Huddha uttor ki hobo worked hard. Bahut kosto korisil. Next, he will call you as soon as he dash home. He will call you as soon as he gets home, getting home, got home. Eto gets home hobo.
The project was completed their schedule. The project was completed their schedule, ahead schedule, behind schedule, on schedule, in schedule. It is on schedule. সময় মতে. Next, she does a beautiful painting last weekend. Last থাকিলে গম পাই যাব কি হ'ব. She creates, creating, created, create. তো created হ'ব. The book was dash than the movie adaptation. More interesting, most interesting, interesting. শুদ্ধ উত্তৰ হ'ব more interesting. The book was more interesting than the movie adaptation. The dash their vacation plans due to the pandemic. They cancelled their vacation. Cancelling কোনটো শুদ্ধ উত্তৰ হ'ব cancelled কৰি পেলালে. I dashed my wallet at the store yesterday. Yesterday as a past tense. So losing, losses. So lost habo. It is important to dash your goals clearly. Define your goals clearly. Defining. So it define habo. It is important to define your goals clearly. Next, she dashed her friend at the coffee shop. She met her friend habo. Na meet habo. Na meeting na meets. So শুদ্ধ উত্তৰ হ'ব met. Past tense. The results of the experiment were dash than expected. Better, worse, best, good. The results of the experiment were worse. बहुत bad. Next, he has been studying for his exams dash 3 hours. For 3 hours, since 3 hours, during 3 hours, in 3 hours. So জানে আমি কৰিছোৱে already. এইটো হ'ব আমাৰ for 3 hours. The weather is expected to dash cooler next week. Become cooler, ne became cooler, becomes cooler, ne become cooler. শুদ্ধ উত্তৰ হ'ব become cooler. The weather is expected to become cooler next week. Next, the students were excited to dash the science fair. The students were excited to participate the science fair. Participating the science fair. Participate the science fair, ne participates the science fair. শুদ্ধ উত্তৰ হ'ব the students were excited to participate the science fair. Next, they dashed to the court last night. Last আছে গম পাই যাব লাগে. Went হ'ব হয়নে? They went. He is looking forward to dash his family this weekend. কি হ'ব? Seeing his family, see his family, saw his family, seen his family. Seeing হ'ব. He is looking forward to seeing his family this weekend. Next, the teacher praised her students for their dash work. Hard work, hardly work, harder work, hardly work. তো শুদ্ধ উত্তৰ হ'ব আমাৰ hard work. We need to dash the deadline for the project. We need to meet the deadline হ'ব নে met হ'ব নে meeting হ'ব নে meets হ'ব. শুদ্ধ উত্তৰ হ'ব meet the deadline. Next, he has dash been to Paris. He has never been to Paris. Ne ever been to Paris, na always been to Paris, na often. শুদ্ধ উত্তৰ হ'ব never. He has never been to মানে কেতিয়াও নাই যোৱা. Next, she is the dash student in her class. Smart student, ne smartest, smarter, smartest student হ'ব. How বেলেগ নাই আৰু. I will help you with your homework if you dash me. Ask me, asking me, ask me. শুদ্ধ উত্তৰ হ'ব ask. I will help you with your homework if you ask me. The company dash a new product line last year. Past tense গম পাই গৈছে ডাইৰেক্ট হ'ব launched হ'ব. Next, she was happy that she passed the exam. এইটো কৰি দিলে past tense. তো কি হ'ব মানে past tense হয় কিন্তু ইয়াত টেন্সৰ কথা নাই হোৱা কোনটো appropriate vocabulary হ'ব. She was happy because she passed the exam but to নহয় so হ'ব নে although হ'ব. শুদ্ধ হ'ব because. The teacher asked the student to dash their books. Close their books. Ne closing, ne closes. শুদ্ধ উত্তৰ হ'ব the teacher asked the students to close their books. Next, the scientist dash a groundbreaking discovery last month. Last month আছে গম পাই যাব লাগে. The scientist made হ'ব, make হ'ব, making হ'ব, makes the made হ'ব. The children were excited to dash the zoo. Visit the zoo, visiting the zoo, visits the zoo, visited the zoo. শুদ্ধ উত্তৰ হ'ব visit the zoo. She will dash the presentation at the conference. Give the presentation, giving. Give the presentation. Will আছে, willৰ লগত verb 3 নাখায় যেতিয়ালৈকে have to নাথাকে ইয়াত অকল will আছে গতিকে give হ'ব. Next, he didn't see the movie because it was past tense. কিন্তু ইয়াত past tenseৰ কথা আমাক নাই হোৱা সেইটো দিয়ে দিছে কি হ'ব it was boring, too boring, bored, boredom. Too boring হ'ব. Next,
We are looking for a dash solution to this problem. Permanent solution, permanently solution, permanent solution, Paris solution, permanent solution hobo. Next, the manager wants to dash the project next week. Start the project next week. Starting. It have a start. The manager wants to start the project next week. Next, they have lived in this city dash years, 10 years. 4 since during in 4 hobo. The cat is hiding dash the table under on above between. Uddha under hobo. Next, he felt tired dash studying all night. After hobo, before hobo, during hobo, ne 4 hobo. Ito during hobo. The festival is celebrated dash the first week of July. Sorry, the first weekend of July. In at on for on the first weekend of the July. She dash to improve her English skill every day. She tries to improve, trying to improve. It to try hobo karon she to hoise singular or singular logot present tense simple present tense s by es khai. Next, the present indefinite tense. The movie was based as true story, on a true story, in a true story, with but for on a true story. I would like to dash your opinion on this matter. Hear your opinion, heard your opinion, hearing your opinion, hears your opinion. I would like to hear your opinion on this matter. Next, the cake was dash delicious. Delicious mane khub what thoka that everyone wanted a second slice. The cake was so delicious, too delicious, very delicious, much delicious, so delicious. They dash the report before the meeting. They dash the report before the meeting. They submit the report, submitted the report, submitting the report, submits the report, submitted the report. Next, it is important to dash a balanced diet for good health. It is important to maintain a balanced diet. Maintaining. Amar maintain. The meeting was dash postponed due to the weather. The meeting was recently postponed due to the weather. The meeting was postponed. Delay later. The meeting was ইয়াত একটু ভুল হ'ল আসলতে প্ৰশ্নটোতে খেলি মেলি হ'ল মানে উত্তৰটো দিয়ে দিলে দ্য মিটিং ৱাজ পষ্টপন ডিউ টু দ্য ৱেডাৰ হ'ব গতিকে এইটো আপোনালোকে গ্ৰহণ নকৰিলে হ'ব মানে বুজি ল'লে হ'ল নেক্সট হি ৱাজ ছাৰপ্ৰাইজ আচৰিত হৈ গ'ল ডেটছ দ্য ৰিজাল্টছ অফ দ্য এক্সাম এড বাই ফৰ অফ এইটো হি ৱাজ ছাৰপ্ৰাইজ বাই দ্য ৰিজাল্ট অফ দ্য এক্সাম হ'ব ৰিজাল্টছ She decided to dash her career in teaching. Pursue her career, pursue hobo. The team worked dash to finish the project ahead of schedule. The team worked hardly. Hard hobo. Hardly nahoy ketio. Next, the artist's latest exhibition was a dash success, attracting visitors from all over. Tremendous success, bahut besi, moderate, minor, insignificant, gurtohin, tremendous, bahut besi. She expressed her thoughts dash during the meeting, which impressed everyone. She expressed her thoughts clearly during the meeting, eloquently, loudly, quickly. Eloquently, khub sposto koi, habolil bhabe. Next, the detective was known for his ability to dash clues that others overlook. Discern, dismiss, ignore, overlook. Eto discern hob, mane buji pua, understand. The company aims to dash its market share through innovative strategies. The company aims to reduce its market, diminish its market, expand its market, limit its market, expand its market. To ensure a successful project, it's crucial to dash all stakeholders in the planning process. Ignore all stakeholders involved, dismiss exclude. Involve on sabok bhorai dia. Sabok juk kora. The scientists conducted an experiment to test the hypothesis. Confirm, refute, validate, ignore. It will validate. Next, the death of the novel reveals the complexities of human relationship. The climax of the novel, narrative of the novel, theme of the novel, epilogue of the novel, narrative of the novel. She faced numerous challenges, but her determination helped her. Prevail, falter, retreat, fail. Prevail. Bordi thoka. The dash nature of the task required meticulous attention to detail. The
intricate nature of the task নে simple nature of the task নে straightforward nature of the task নে easy শুদ্ধ উত্তৰ হ'ব intricate মানে জটিলতাৰে ভৰা The novel's ending was next so that it left readers questioning the protagonist's choice predictable that ambiguous clear straightforward ambiguous হ'ব ambiguous মানে অস্পষ্টতা Next, the poet's work is often described as dash evoking deep emotions in readers. Trivial, poignant, mundane, superficial. Poignant হ'ব poignant মানে বহুত বেছি স্পৰ্শকাতৰ Next, to dash is to express something in a way that is difficult to understand. To clarify is to obfuscate, illuminate, reveal. Obfuscate to হ'ব The committee was tasked with finding a dash solution to the complex issue. Simplistic, nuanced, rudimentary, মানে প্ৰাথমিক, binary, nuanced হ'ব মানে detail, bitong. Thus, his personality made it challenging for him to maintain friendships. His amiable personality, reclusive, sociable, gregarious, reclusive হ'ব মানে তেওঁ ইমান কিবা অলপ বেলেগকৈ থাকে নিবুকা বুলি আমি ক'ব পাৰোঁ Next, the scientist's approach led to groundbreaking discoveries in her field. The scientist's traditional approach, avant-garde, conservative, outdated. Avant-garde hava, bahut beleg. Next, the ancient manuscript was written in a dash language that few could decipher. Decipher মানে বুজি পোৱা esoteric, common, universal, contemporary. শুদ্ধ উত্তৰ হ'ব esoteric. বুজিছেনে মানে esoteric মানে যেটো বুজি পোৱা অলপ দিগদাৰ হয় His arguments were dash lacking solid evidence and logical reasoning. His arguments were spacious, sound, persuasive, convincing. Spacious, lacking solid evidence and logical reasoning. Doubtful. The artist's use of dash colors created a dreamlike atmosphere in the painting. Vibrant, ethereal, dull, muted. Ethereal. Next, her dash to adapt to new situations made her a valuable team member. Adaptability, rigidity, resistance, and inflexibility. Adaptability. The documentary presented a dash view of the historical events, challenging popular narratives. Biased view revisionist view conventional view accepted revisionist view The scientist's dash in the field of genetics has earned her numerous accolades and recognition. Proficiency in the field of genetics, ignorance, simplicity, naivety. Proficiency mane parodorshita. Next, his dash remarks during the debate revealed his deep understanding of the subject matter. Erudite remarks, superficial remarks, frivolous, mundane, erudite, bahut basic gyan thoka. The novel is a dash exploration of existential themes that challenge just conventional narratives. Simplistic exploration, meticulous, trivial, redundant, meticulous. Next, the philosopher's arguments were often regarded as dash, raising more questions than they answered. Paradoxical, straightforward, definitive, simplistic. Paradoxical. His decision to leave the company was seen as an act of dash, prioritizing personal values over corporate loyalty. Integrity, selfishness, greed, opportunism. Integrity. The researcher aimed to dash the impact of climate change on biodiversity through rigorous analysis. Quantify, abstract, generalize, underestimate. Quantify. The researcher aimed to quantify. Next, her ability to dash complex theories into understandable concepts made her an exceptional teacher. Her ability to distill, complicate, obscure, convolute. Distill. Next, the politician's speech was criticized for being overly dash, lacking substance and concrete proposals. Ambiguous, clear, specific, detail. Ambiguous. His approach to problem solving is often characterized by a dash mindset, focusing on innovative solutions.
Synergistic, combative, নে passive, conventional. Synergistic, শুদ্ধ উত্তৰ. The novel's narrative style is dash, weaving together multiple perspectives and timelines. Linear, non-linear, chronological, simplistic. শুদ্ধ উত্তৰ, non-linear. Next, neither the teacher nor the students dash aware of the schedule change. Neither the teacher nor the students were হ'ব নে was হ'ব নে are হ'ব নে be হ'ব. শুদ্ধ উত্তৰ হ'ব আপোনাৰ were. মানে যেতিয়া আমি neither বা nor ইউজ কৰোঁ তেতিয়াহ'লে ইয়াৰ লগত জড়িত আটাইতকৈ কাষৰ ছাবজেক্টটো সেইটোৰ ওপৰতে আপোনাৰ ভাৰ্বটো ডিপেণ্ড কৰিব। যদি সেইটো প্লুৰেল হয় প্লুৰেল ভৰাব লাগিব, ছিংগুলাৰ হ'লে ছিংগুলাৰ ভৰাব লাগিব। তো ইয়াত আমি দেখা পালোঁ ষ্টুডেণ্ট, টিচাৰটো নহয়, টিচাৰটো ইয়াত ছিংগুলাৰ আছে, নৰ দ্য ষ্টুডেণ্ট আটাইতকৈ কাষৰটো ষ্টুডেণ্ট হয় আৰু এইটো প্লুৰেল মানে এইটো প্লুৰেল ফৰ্মত আছে আৰু সেইকাৰণে ভাৰ্বটোও আমি তেনেকুৱাকৈ ব্যৱহাৰ কৰিম। Next, each of the participants dash required to submit the report by Friday. Each of the participants dash is required to submit the report by Friday. Is required, are required, was required, be required. Is required হ'ব। Each হৈছে এটা singular verb আৰু ইয়াৰ লগত সদায় singular মানে ভাৰ্বে খাব। Next, if I dash you, I would reconsider that decision. If I কি হ'ব am you, was you, were you, be you. If I were you হ'ব। where মানে এইটো কণ্ডিশ্যনেল চেণ্টেন্সত ব্যৱহাৰ কৰা হয় হাইপথেটিকেল চিটুৱেশ্যনত। মানে মই সপোন দেখিছোঁ বা মই কল্পনা কৰিছোঁ যে এনেকুৱা হ'ব পাৰে মই যদি ৰজা হোৱা হ'লে তেনেকুৱা। ইফ আই তেনেকুৱা হোৱা হ'লে সদায় আইৰ লগত ৱেৰে খায়। নেক্সট, the committee along with its chairperson dash to announce the results. The committee কি হ'ব along with its chairperson are, is, was, have, is হ'ব। ইজ কেলৈ হ'ব কাৰণ এলং উইথৰ লগত তাৰ লগত সদায় কমিটি সেইটো ছিংগুলাৰটোৱে খাব মানে বুজিছেনে। নেক্সট, ইট ইজ এচেঞ্চিয়েল ডেট হি ডেছ দ্য ৰিপৰ্ট বাই টুমৰো। ছাবমিটছ দ্য ৰিপৰ্ট বাই টুমৰো, ছাবমিটেড, ছাবমিট, ছাবমিটিং। শুদ্ধ উত্তৰ হ'ব ছাবমিট। ইট ইজ এচেঞ্চিয়েল ডেট হি ছাবমিট দ্য ৰিপৰ্ট বাই টুমৰো কাৰণ ইট ইজ এচেঞ্চিয়েল ডেটৰ পিছত বেছ ফৰ্ম অফ দ্য ভাৰ্বহে ইউজ কৰে আৰু এইটো ছাবজাংটিভ মুডত আছে। নেক্সট, হাৰ্ডলি হেড চি ফিনিছ হাৰ ৱৰ্ক ৱেন হাৰ ফোন ডেছ ৰিংছ ৰিংগিং। ৰেং হ'ব। ৰেংক মানে ৰেংক কেলৈ হ'ব কাৰণ হাৰ্ডলি যেতিয়া ব্যৱহাৰ কৰোঁ হাৰ্ডলি আৰু ৱেন তেতিয়া মানে এইটো পাষ্ট পাৰফেক্ট টেন্সৰ লগত এইটো জড়িত হয়। পাষ্ট পাৰফেক্ট টেন্সৰ লগত জড়িত হ'লে তাৰ ছেকেণ্ড মানে পাৰ্টটো আমি সদায় চিম্পল পাষ্টত ইউজ কৰোঁ, তাৰ মানে ভাৰ্বৰ দ্বিতীয় ৰূপ খাব। নেক্সট, ইফ চি ডেছ টু দ্য মিটিং চি উড হেভ আণ্ডাৰষ্টুড দ্য চেঞ্জেছ। ইফ চি হেড গন টু দ্য মিটিং, ৱেন টু দ্য মিটিং, গোজ টু দ্য মিটিং, গন টু দ্য মিটিং। হেড গন হ'ব। হেড গন হোৱাৰ কাৰণটো হৈছে এইটো হৈছে এটা থাৰ্ড কণ্ডিশ্যনেল চেণ্টেন্স। হেড আছে আৰু প্লাছ মানে আনৰিয়েল চিটুৱেশ্যন এটা ইয়াত আছে। যদি তাই মিটিঙলৈ যোৱা হ'লে তেতিয়াহ'লে তাই মানে কি কি বদলি হৈছে কি কি চেঞ্জ হৈছে সেইবোৰ তাই গম পালে হয় বুলি কৈছে। ঠিক আছে। নেক্সট, ইচ ষ্টুডেণ্ট মাষ্ট ছাবমিট ডেছ এছাইনমেণ্ট বাই দ্য এণ্ড অফ দ্য উইক। দেয়াৰ, হিজ অৰ হাৰ, হিজ হাৰ। হিজ অৰ হাৰ হ'ব। হিজ অৰ হাৰ কিয় হ'ব? ইটছ যেতিয়া কয় ইটছটো হৈছে এটা ছিংগুলাৰ। ছিংগুলাৰ যেতিয়া হয় তেতিয়াহ'লে ছিংগুলাৰ প্ৰনাউন ব্যৱহাৰ কৰিব লাগিব। হিজ আৰু হাৰ আমি কৰিম, দেয়াৰ আমি নকৰোঁ। দেয়াৰটো হৈছে প্লুৰেল। এভৰি হ'লে হ'ব। The results of the experiment dash interesting to the researchers. Where, was, নে, are, be। শুদ্ধ উত্তৰ where হ'ব কাৰণ ৰিজাল্টছটো হৈছে প্লুৰেল আৰু ভাৰ্বটো প্লুৰেল হ'ব। ডেছ নেক্সট I wish you dash come to the party next week. মই বিচাৰিছোঁ যে তুমি নেক্সট উইকত আমাৰ পাৰ্টিলৈ আহা। would come, will come, can come, could come। would হ'ব। would কেলৈ হ'ব? I wish য'তে থাকে এইটো ৰিয়েল নহয়, মই বিচাৰিছোঁ তো মই কৰিছোঁ মই আশা কৰিছোঁ তাতে would ব্যৱহাৰ কৰা হয়। নেক্সট, neither the manager nor the employees aware of the new policy changes. neither the manager nor the employees কি হ'ব? was aware নে were aware, are aware, be aware। এইটো were হ'ব কাৰণ neither nor থাকিলে মই আগতেও কৈছিলোঁ তেতিয়া ইয়াৰ কাষৰ যিটো ছাবজেক্ট থাকিব তাৰ লগতহে সেইটো মিলিত হ'ব। Next, the teacher along with her students dash preparing for the upcoming competition. Is, are, was, have. Is হ'ব কাৰণ along with her লগত টিচাৰ ছিংগুলাৰটো একো এফেক্ট নহয়। The teacher ডাইৰেক্ট is হ'ব।
মানে এলং উইথ হাৰ ষ্টুডেণ্ট এইটো যোগ কৰি দিলে প্লুৰেল হৈ নাযায় মানে সেইটো কথাটো নেক্সট ইফ আই ডেছ ইউ আই উড টেক দ্য অপৰচুনিটি উইথাউট হেজিটেশ্যন ইফ আই কি হ'ব এম ইউ ৱাজ ইউ ৱেৰ ইউ বি ইউ এইটো ৱেৰ হ'ব কাৰণ এইটো হাইপথেটিকেল চিটুৱেশ্যন হয় মই যদি হোৱা হ'লে তেনেকুৱা It is important that every member dash present at the meeting. Be present, is present, was, are. To be hobo. After it, it is important that বুলি ব্যৱহাৰ কৰা পিছত subjunctive formৰ পিছত আমি সদায় base ভাৰ্বটো ইউজ কৰোঁ বুজিলে be present হ'ব একাৰণে no sooner had they arrived dash they realized they forgot their tickets then they realized ne when ne and ne then to eto hobo when no sooner aru then এই দুটা যদি শব্দ থাকে তেতিয়া হলে no sooner লগত সদায় ইনফৰ্মেল no sooner than to মানে সাধাৰণতে ইউজ কৰা হয় কিন্তু ইনফৰ্মেলত বোলে no sooner when to ইউজ কৰা হয় সেইকাৰণে ইয়াত মানে কি হ'ব no sooner had they arrived when they realized they forget their ticket এইটো শুদ্ধ উত্তৰ হ'ব নহ'লে আমি সাধাৰণতে no sooner than to ব্যৱহাৰ কৰোঁ next I would rather you that speaking during the presentation didn't speak don't speak can't speak wouldn't speak I would rather you didn't speak the presentation হ'ব I would rather বুলি য'ত থাকে গম পাই যাব তাত সদায় subjunctive verb থাকে মানে form থাকে verb নহয় next the book as well as articles that's been helpful for my research has হ'ব have হ'ব was হ'ব are হ'ব has কেলে হ'ব কাৰণ the book আছে singular the book to as well as to এটো কোন নাম্বাৰটো চেঞ্জ নকৰে The children along with their parents that's going to the concert tonight are is was be are hobo karon main subject to children aru children to hoday plural apuni as to khwaile bhule hobo so the verb must be plural next each of the team members that's responsible for their own assignments is are where be is hobo karon it's to singular hoy aru singular verb e khabo yar logot Had I known about the meeting I desk attended, would have, should have, could have, might have, would have hobo. Karon edo third conditional sentence hoy aru unreal past situation or kotha koise. The advice that he gave me that's invaluable in my career was where is be was hobo. Was kele hobo karon singular to advice to singular hoy. Hekane verb to singular hobo. She suggested that he test the proposal before submitting it. Revise, revises, revise is revising. She suggested that he revise the proposal before submitting it. Suggested that or pisot base form of the verb ব্যবহার করা হয় এটা মনত থব neither of the solutions that's feasible for the project is or was be এটা is হ'ব কাৰণ neither of এটো singular neither of যতে ইউজ কৰে এটা singular verb খাব should you need any assistance please do not hesitate to contact me should would could might should hobo should kiyo hobo karon formal ingrazit should to ব্যবহার করা হয় যদি আমি conditional sentence ব্যবহার কৰো I would appreciate it if you dash me your report by Friday send me your report sending send hobo কারণ send কইলে আমি কি polite request কৰিবৰ বাবে আমি সদায় past tense of the verb to use কৰো যাতে request to আৰু ধুনিয়া হৈ পৰে I appreciate if you send me your report by Friday. Next, the committee has decided that each member does submit their findings by next week. Should, must, has, will. Should hobo. মানে ডেটৰ পিছত যদি মডেল ভাৰ্ব যেনে should ব্যৱহাৰ কৰা হৈছে তেতিয়াহলে এটো সদায় অব্লিগেশনক বুজাব সেইকাৰণে আমি should ব্যৱহাৰ কৰিম scarcely had the sun risen by rise and as the birds began to sing when then before since eto then hobo then kiyo hobo karon scarcely er pisot when khai kintu scarcely er pisot emphasis gurutto dibole ami then ব্যবহার কৰিব পাৰো আৰু কৰিব লাগে the team along with its coach dash preparing for the championship are is was have is hobo karon along with thakok jie thakok along with থাকিলে singularity লগত কোনো ধৰণৰ মানে প্ৰভাৱ নপৰে
Either the manager or the employees that's going to have to stay late. Either the manager or the employees are going to is where be are going to হ'ব কাৰণ either or to য'ত তাৰ কাষত যিটো ভাৰ্ব থাকে তাৰ লগতে জড়িত হয় নিয়াৰেষ্ট ভাৰ্ব মানে ভাৰ্ব নহয় সাবজেক্ট It is high time that she does her attitude towards her colleague changed hobo changes changing change hobo karon it is high time jote ব্যবহার কৰা হয় হেতু হৈছে past subjunctive form আৰু মানে তাৰ লগত past subjunctive form ব্যবহার কৰা হয় মানে যেটো already হ'ব লাগে The number of students in the class does increase this semester have has are is has hobo karon the number of for লগত সদায় singular object হৈ থাকে The number of to hodai singular subject hoi thake aru is singular verb loy. The number of students in the class has increased this semester. Next, each of the proposals that's carefully considered before the final decision is made. Is or was be. Is hobo is to singular verb hoy. মানে is to singular হয় আৰু সেইকাৰণে singular verb খাব the students comma as well as their teacher dash excited about the field trip are is was be are হ'ব কাৰণ students to plural হয় আৰু verb to plural হ'ব I wish he dash more considerate in his dealings with others he where was is be where হ'ব কাৰণ subjunctive modeৰ লগত present বা future to ব্যৱহাৰ কৰা হয় The committee has yet to finalize the decision and it is that they will meet again next week expecting expectation expected hobo passive construction to describe the future action বুলি কৈছে তো ইয়াতে আমাৰ আজিৰ ভিডিও সামৰণি মাৰিছো মুখনি মাৰিলো ধন্যবাদ প্ৰিয় দৰ্শক হাই স্কুল আৰু হাই সেকেন্ডাৰী টেটৰ ইংলিছ সিলেবাছৰ লগত জড়িত কিছুমান প্ৰশ্ন আমি আজি এই ভিডিঅ'ৰ দ্বাৰা সলভ কৰিবলৈ চেষ্টা কৰিম এই ভিডিঅ'টিত মই ফোকাস কৰিছো ক্লোজ টেষ্টৰ ওপৰত CLOZD ক্লোজ টেষ্টৰ লগত জড়িত বহুতখিনি প্ৰশ্ন আমি প্ৰিভিয়াছ ইয়াৰ কোৱেশ্চন পেপাৰত দেখা পাইছো গতিকে হেই কোৱেশ্চন পেপাৰৰ আধাৰতে মই কিছুমান প্ৰশ্ন প্ৰস্তুত কৰি এই ভিডিঅ'টিত সলভ কৰিবলৈ চেষ্টা কৰিম গতিকে প্ৰথম প্ৰশ্নটো হ'ল The research findings were dash by the committee before publication. The research findings were dash by the committee before publication. Kuntu শুদ্ধকৈ ইয়াত খাপ খাব ratified, rejected, refuted, renounced. The research findings were ratified হ'বনে rejected হ'বনে refuted হ'বনে renounced হ'ব by the committee before publication. শুদ্ধ উত্তৰটো হ'ব আমাৰ ইয়াত ratified মানে হৈছে এপ্ৰুভ কৰা সন্মতি জনোৱা যে ৰিসাৰ্চ ফাইন্ডিংটো সন্মতি জনালে দা কমিটিয়ে পাব্লিকেশনৰ আগত এনেকুৱাকে যদি আমি প্ৰশ্নৰ উত্তৰবোৰ ভৰাও তাক ক'ব ক্লোজ টেষ্ট খালি ঠাই পূৰণ কৰাৰ লগতে জড়িত হয় খালি এক ক্লোজ টেষ্ট বুলি কোৱা যায় despite the professor's dash arguments the student remain unconvinced কি হ'ব compelling vague, indifferent, irrelevant. Despite the professor's compelling argument, vague argument, indifferent argument, irrelevant argument. শুদ্ধ উত্তৰটো হ'ব compelling মানে হৈছে যে মানুহক পতিয়ন নিয়াব পৰা তেনেকুৱা তৰ্ক আগবঢ়োৱা পিছতো ষ্টুডেণ্ট কনভিন্স নহল নেক্সট প্ৰশ্ন the data was so dash that the researcher had difficulty drawing any meaningful conclusions. Shuddha uttor ambiguous, coherent, systematic, precise. Shuddha uttor ambiguous hobo. The data was so ambiguous that the researcher had difficulty drawing any meaningful conclusions. Ambiguous mane hoise jetia ami jikono bostu clearly buji napao তাক ক'ব ambiguous unclear মানে অস্পষ্টতা নেক্সট প্ৰশ্ন the organization's mission was dash to include global initiative the organization's mission was কি হ'ব reduced to include global initiatives নে amended নে endorsed নে dissolved
যদি আপুনি জানে বা ট্ৰাই কৰিব বিচাৰিছে চুজ কৰি লওক এটা উত্তৰ শুদ্ধ উত্তৰটো হ'ব এমেণ্ডেড এমেণ্ডেড মানে হৈছে সংশোধন কৰা চেঞ্জ কৰা বা মডিফাই কৰা নেক্সট হিজ ৰেছপন্স ৱাজ ডেছ ক্লিয়াৰলি ইণ্টেণ্ডেড টু ইভেড দ্য মেইন ইছ্যু তেওঁৰ ৰেছপন্সটো ডেছ হয় যিটোৱে মানুহক মেইন ইছ্যুৰ পৰা আঁতৰাই ৰাখিব বিচাৰিছে ক্লিয়াৰলি ইণ্টেণ্ডেড টু ইভেড দ্য মেইন ইছ্যু হিজ ৰেছপন্স ৱাজ হোৱাট ইভেচিভ হ'ব নে ডাইৰেক্ট হ'ব নে কনচাইজ হ'ব নে ডিটেইলড হ'ব শুদ্ধ উত্তৰ হ'ব ইভেচিভ তাৰ মানে মেইন ইছ্যুৰ পৰা আঁতৰাই ৰখা তাক কয় ইভেচিভ নেক্সট প্ৰশ্ন দ্য ফেন'মেনন কেন বি ডেছ ইউজিং এ বেচিক প্ৰিন্সিপল অফ ফিজিক্স দ্য ফেন'মেনন কেন বি এক্সেজাৰেটেড ডিছক্ৰেডিটেড এক্সপ্লেইনড কমপ্লিকেটেড শুদ্ধ উত্তৰ হ'ব এক্সপ্লেইন দ্য ফেন'মেনন কেন বি এক্সপ্লেইন মানে জানে আৰু কি হয় স্পষ্ট কৰা বৰ্ণনা দিয়া ইউজিং এ বেচিক প্ৰিন্সিপল অফ ফিজিক্স নেক্সট দ্য পলিচি ৱাজ ডেছ ইন নেচাৰ ফ'কাছিং অন লং টাৰ্ম বেনিফিটছ ৰাডাৰ দেন ইমিডিয়েট গেইনছ দ্য পলিচি ৱাজ কি হ'ব ৰিয়েকশ্যনেৰী ভিজনেৰী নে ৰিগ্ৰেছিভ নে ইম্পালছিভ শুদ্ধ উত্তৰটো হ'ব ভিজনেৰী মানে যি বহুত আগৰ কথা চিন্তা কৰে ভৱিষ্যতৰ কথা যি চিন্তা কৰিব পাৰে আমি আমাৰ মাতৃভাষাত কওঁ দূৰদৰ্শিতা তাক কয় ভিজনেৰী দ্য পলিচি ৱাজ ভিজনেৰী নীতিটো ভিজনেৰী আছিল ইন নেচাৰ ইয়াৰ প্ৰকৃতিত ফ'কাছিং অন লং টাৰ্ম বেনিফিটছ ৰাডাৰ দেন ইমিডিয়েট গেইনছ তাৰপিছত আমাৰ নেক্সট প্ৰশ্ন হাৰ ডেছ এপ্ৰ'চ টু প্ৰব্লেম ছলভিং ইম্প্ৰেছ হাৰ ছুপাৰভাইজাৰ্ছ হাৰ ডেছ এপ্ৰ'চ টু প্ৰব্লেম ছলভিং ইম্প্ৰেছ হাৰ ছুপাৰভাইজাৰ্ছ হাৰ হেফেজাৰ্ড এপ্ৰ'চ হ'ব নে ছিষ্টেমেটিক এপ্ৰ'চ হ'ব নে ৰেকলেছ এপ্ৰ'চ নে ইনডিফাৰেণ্ট এপ্ৰ'চ শুদ্ধ উত্তৰটো হ'ব আপোনাৰ ছিষ্টেমেটিক এপ্ৰ'চ মানে আৰু এটা ষ্টাইলত কৰিছে এটা নিয়মত কৰিছে নেক্সট His opinion was largely dashed by his personal beliefs rather than objective data. His opinion was largely dashed, obstructed, guided, hindered, nay. Number D, alienated. Huddha uttor hobo guided by his personal beliefs rather than objective data. Next প্রশ্ন the committee dash over the discussion for hours before reaching a consensus মানে agreement the committee accused deliberated disregarded abolished over the decision কোনটো হ'ব শুদ্ধ উত্তৰ হ'ব deliberated মানে I have deliberated the issue তাৰ মানে মই বহুত ডকৈ কথাটো আলোচনা বিলোচনা কৰিছোঁ তাক ক'ব deliberated Next, the CEO's dash vision was instrumental in transforming the company. The CEO's Chief Executive Officer যিটো কোম্পানীত এটা highest level থাকে employee ক্ষেত্ৰত dash vision was instrumental in transforming the company কি হ'ব myopic vision, strategic vision, impulsive vision, detached vision শুদ্ধ উত্তৰটো হ'ব আপোনাৰ strategic তাৰ মানে তেওঁ কৌশলগতভাৱে তেওঁ কাম কৰিছে Next The results were statistically dash supporting the hypothesis. Statistically insignificant hobo, ambiguous hobo, inaccurate hobo, ne significant hobo. The results were statistically significant hobo. Tar mane mahattopurno ba guruttopurno ba orthopurno. Next, her stance on the issue was considered dash by many of her peers. Tai jitu stance lole he kiba eta bishok loi hetu consider kora hol dash by many of her peers controversial boli bhabise dhorise unanimous indifferent uniform শুদ্ধ উত্তৰ হ'ব controversial মানে বিতৰ্কিত Next, the theory was dash after new evidence disprove its main point. The theory was dash after new evidence disprove its main point. কি হ'ব substantiated, validated, debunked নে corroborated. শুদ্ধ উত্তৰ হ'ব debunked. মানে ভুল বুলি প্ৰমাণিত কৰিলে. The theory was debunked after new evidence disprove its main points. Next প্ৰশ্ন, his dash nature made him the perfect fit for a
career in diplomacy. His dash nature made him the perfect fit for a career in diplomacy. কোনটো শুদ্ধ উত্তৰ হ'ব reticent, belligerent, tactful নে forthright শুদ্ধ উত্তৰ হ'ব tactful. tactful মানে হৈছে যিকোনো বিষম পৰিস্থিতিক মানে খুব ধুনীয়াকৈ সলভ কৰিবলৈ পৰা বা চেষ্টা কৰা তাক ক'ব tactful. His tactful nature made him the perfect fit for a career in diplomacy. Next প্রশ্ন. The project was dashed due to unforeseen budget constraint. The project was dashed due to unforeseen budget. Expedited নে postponed নে preempted নে finalized. এটো হ'ব postponed মানে পিছুৱাই দিয়া. Next প্রশ্ন. The scientist's work was dashed in its field, opening up new avenues for research. The scientist's work was dashed in its field. কি হ'ব redundant in its field নে pioneering নে inconsequential নে absolute শুদ্ধ উত্তৰ হ'ব pioneering. pioneering মানে নতুন মেথড, নতুন প্ৰণালী, নতুন নিয়ম বা নতুন এটা আইডিয়া সৃষ্টি কৰা তাক ক'ব pioneering. So the scientist's work was pioneering in its field বুলি হ'ব. Next, his arguments were dismissed as this because they lack supporting evidence. কি হ'ব substantive, specious নে irrefutable নে compelling. এটো হ'ব spacious, SPECIOUS, spacious মানে দেখাত অলপ ভুল যেন লাগিছে. Next, the invention proved to be a dash in the technology industry, drastically altering its course. The invention proved to be a কি হ'ব setback in the technology industry নে catastrophe, milestone নে detour শুদ্ধ উত্তৰ হ'ব milestone. milestone মানে হৈছে এনেকুৱা এটা কাৰ্য যি কাৰ্যই মানে বহুত বস্তু চেঞ্জ কৰি পেলায়. Next, the team's dash commitment to the project ensured its success. The team's wavering commitment, passive commitment, unwavering commitment, reluctant commitment. শুদ্ধ উত্তৰ হ'ব unwavering মানে যেটো বহুত চেঞ্জ নোহোৱা মানে একেটা কথাতে লাগি থকা. Next, the witness was unable to dash the suspect's face from the night of the accident. The witness was unable to what? Recall, reconsider, recreate, and reconcile. শুদ্ধ উত্তৰ হ'ব recall মানে মনত পেলোৱা. Next, the results of the survey were dash, reflecting a clear trend among participants. The results of the survey were insignificant, inconclusive, biased, and conclusive. শুদ্ধ উত্তৰ হ'ব conclusive তাৰ মানে একেবাৰে স্পষ্ট, decisive বা clear. Next, despite his calm exterior, he was known for his dash attitude towards his work. কি হ'ব passive attitude, lethargic attitude, passionate attitude নে dismissive attitude sorry. তো শুদ্ধ উত্তৰ হ'ব passionate তাৰ মানে বহুত বেছি enthusiasm দেখুৱা. enthusiasm মানে বহুত মানে জোশ দেখুৱা. Next, her comments were so dash that they offended several people in the meeting. গতিকে obscure আছিল নে tactful নে diplomatic নে abrasive. শুদ্ধ উত্তৰ হ'ব abrasive তাৰ মানে হৈছে খুব কঠোৰ হোৱা আৰু খুব মানে বেয়াকৈ কোৱা তাক ক'ব abrasive. Next, the politician was dash after the scandal was uncovered. The politician was কি হ'ব applauded, condemned, praised, ignored. শুদ্ধ উত্তৰ হ'ব condemned মানে গৰিহণা দিয়া, খুব বেছিকৈ ক্ৰিটিচাইজ কৰা, সমালোচনা কৰা তাক বুজাব. Next, the new law will be dash next month affecting all citizens. The new law will be enacted next month, ignored next month, forbidden and disregarded. শুদ্ধ উত্তৰ হ'ব enact কৰা. Next, the artist's work was dash blending styles from various cultures.
দ্য আৰ্টিষ্ট ৱৰ্ক ৱাজ নেৰ' নে ডেৰিভেটিভ নে একলেক্টিক নে অৰ্থডক্স এইটো হ'ব একলেক্টিক তাৰ মানে বিভিন্ন ঠাইৰ পৰা বুটলি অনা বা প্ৰেৰণা লোৱা তাক ক'ব একলেক্টিক দ্য আৰ্টিষ্ট ৱৰ্ক ৱাজ একলেক্টিক ব্লেণ্ডিং ষ্টাইলছ ফ্ৰম ভেৰিয়াছ কালচাৰ্ছ নেক্সট প্ৰশ্ন হিজ আৰ্গুমেণ্ট ৱাজ ডেছ বিকজ ইট লেকড ফেক্টুৱেল ছাপৰ্ট কি হ'ব হিজ আৰ্গুমেণ্ট ৱাজ ক্ৰেডিবল নে পাৰ্চুৱেচিভ নে ডিউবিয়াছ নে কনফাৰ্ম শুদ্ধ উত্তৰ হ'ব ডিউবিয়াছ মানে অলপমান ডাউট থকা অলপমান মানে প্ৰশ্নবোধক চিহ্ন থকা নেক্সট দ্য ইনভেনশ্যন ৱাজ এ ডেছ ইন দ্য ফিল্ড ড্ৰাষ্টিকেলি ইম্প্ৰুভিং টেকন'লজি কি হ'ব দ্য ইনভেনশ্যন ৱাজ এ বেৰিয়াৰ নে মাইলষ্টোন নে মিছএপ নে অবষ্টেকল শুদ্ধ উত্তৰ হ'ব মাইলষ্টোন আমি অলৰেডি এই শব্দৰ লগত জড়িত এটা প্ৰশ্ন কৰিছোঁ নেক্সট দে এইমড টু ডেছ দ্য আউটডেটেড পলিচিছ উইথ মোৰ ৰেলিভেণ্ট ওৱানছ দে এইম টু কি হ'ব এবলিছ পাৰপেচুৱেট মডিফাই নে প্ৰিজাৰ্ভ শুদ্ধ উত্তৰ হ'ব মডিফাই নেক্সট হাৰ ডেছ নলেজ অফ দ্য টপিক ইমপ্ৰেছ এভৰি ওৱান এট দ্য কনফাৰেঞ্চ হাৰ ছুপাৰফিচিয়েল নলেজ হ'বনে এক্সটেনচিভ নলেজ হ'বনে লিমিটেড নলেজ হ'বনে মিনিমেল নলেজ হ'ব শুদ্ধ উত্তৰ হ'ব এক্সটেনচিভ এক্সটেনচিভ মানে খুব বহল আৰু বহুত দকৈ কোনো এক বিষয়ৰ ওপৰত আপোনাৰ নলেজ থকা নেক্সট দ্য ডেছ ৰেছপন্স ফ্ৰম দ্য অডিয়েন্স suggested the speech was impactful. The dash response, apathetic response, enthusiastic response, dismissive response, ne hostile response. শুদ্ধ উত্তৰ enthusiastic. Enthusiastic মানে মই কৈছিলে বহুত বেছি জোশ দেখুৱা বা বহুত বেছি ইন্টাৰেষ্ট দেখুৱা Next, the project's success was largely due to the dash of the team members. কি হ'ব negligence of the team members, complacency of the team members, diligence of the team members নে indifference of the team members. শুদ্ধ উত্তৰ হ'ব diligence. Diligence of the team member. Diligence মানে হৈছে খুব সাৱধানেৰে আৰু একেৰাহে চেষ্টা কৰি থকা তাক ক'ব diligence. Next প্ৰশ্ন the CEO's desk approach led to innovative changes in the company. The CEO's কি হ'ব conservative, innovative, haphazard নে indifferent শুদ্ধ উত্তৰ হ'ব innovative. Next, his opinions were often considered dash due to his lack of evidence, bias, objective, superficial, substantiated. শুদ্ধ উত্তৰ হ'ব superficial. Superficial মানে হৈছে দকৈ ৰিচাৰ্চ নকৰি ওপৰে ওপৰে মানে কথা কোৱা তাক ক'ব superficial. Next, the policy was dash as it failed to address the core issues. The policy was কি হ'ব effective, irrelevant, visionary, meticulous. এই হ'ব irrelevant. তাৰ মানে তাৰ কোনো প্ৰাসংগিকতা নাই. Irrelevant বুলি কয় তাক. Next, the team's dash made them highly successful in competitive scenarios. The team's mediocrity, expertise, inexperience, indecisiveness. এইটো হ'ব expertise. Expertise মানে হৈছে যিকোনো এটা বিষয়ৰ ওপৰত আপোনাৰ দক্ষতা আৰু আপোনাৰ জ্ঞান Next, his dash to help others made him well respected in the community. His কি হ'ব reluctance হ'ব নে indifference হ'ব নে eagerness নে hostility এইটো শুদ্ধ উত্তৰ হ'ব eagerness. Eagerness মানে তেওঁৰ মানে readiness বা enthusiasm মানে তেওঁৰ বহুত আগ্ৰহ থকা যিকোনো ব্যক্তিৰ যদি বহুত বেছি আগ্ৰহ আছে তাক ক'ব enthusiasm, readiness বা eagerness. Next, the government aimed to dash public interest in environmental conservation, suppress, foster, hinder, diminish. It is foster. Foster মানে হৈছে promote কৰা, encourage কৰা. Next, the scientist's work was dashed by his peers as groundbreaking, disregarded, condemned, acclaimed, নে ignored. It is acclaimed. Acclaimed মানে ভূয়সী প্ৰশংসা কৰা বুলি যে কয় পঞ্চমুখ হোৱা তেনেকুৱা Next, the researchers' findings were considered dash due to the methodological flaws in the study. The researchers' findings were considered কি হ'ব exhaustive,
ইনকনচিকুৱেঞ্চিয়েল কম্পেলিং নে ইনকণ্ট্ৰভাৰ্টিবল শুদ্ধ উত্তৰ হ'ব ইনকনচিকুৱেঞ্চিয়েল তাৰ মানে ইয়াৰ কোনো ধৰণৰ প্ৰভাৱ আমি দেখা নাই পোৱা মানে প্ৰভাৱৰ অভাৱ বুলি আমি ক'ব পাৰোঁ ইনকনচিকুৱেঞ্চিয়েল নেক্সট his speech was filled with dash making it difficult for the audience to discern his actual viewpoint his speech was filled with কি হ'ব clarity sophistry transparency নে number D pragmatism শুদ্ধ উত্তৰ হ'ব sophistry মানে ডিসেপ্টিভ ৰিজনিং বুলি কৈছে এনেকুৱা ধৰণৰ কথা কোৱা যিবোৰ কথা হয়তো সাধাৰণ মানুহে ভালকৈ বুজি নাপাব পাৰে কিবা কাৰণত তাকৈ sophistry next the author's latest work is a dash of philosophical concepts and historical analysis the author's latest work is a divergence confluence deviation and regression শুদ্ধ উত্তৰ হ'ব confluence মানে যেতিয়া বহুতো বস্তু লগ লাগি একেলগে মিশ্ৰণ হৈ যায় বুজিছে না তাক কয় confluence Next, despite the dash of their research, the scientists were met with considerable skepticism, novelty, platitude, brevity, and ambivalence. Despite the novelty, novelty means notunotto. Next, the policy was not only dash but also counterproductive, hindering the progress it was meant to support. The policy was not only meticulous, deleterious, beneficial, and optimistic. শুদ্ধ উত্তৰ deleterious মানে হৈছে হানিকাৰক next in literature dash refers to a recurring symbol or motif throughout a story in literature allegory refers হ'ব নে foreshadowing archetype নে hyperbole শুদ্ধ উত্তৰ হ'ব archetype মানে হৈছে এনেকুৱা উদাহৰণ বা এনেকুৱা কিছুমান সিম্বল যেটো বাৰে বাৰে ব্যৱহাৰ কৰা হয় আৰু বাৰে বাৰে কোনো এটা টেক্সটত আমি পাওঁ Next, she showed a remarkable dash in adapting to the new environment, learning its customs and language with ease. Ki hobo? Rigidity, tenacity, adaptability, indecisiveness. Kuntu hobo? She showed a remarkable adaptability hobo. Adaptability মানে হৈছে নতুন যদি কিবা এটা পৰিস্থিতি হয় তাৰ লগত আপুনি ফটককে খাব পৰা capacity next the diplomats dash approach facilitate peace talks between the two hostile nations the diplomats abrasive approach conciliatory approach antagonistic approach নে apathetic approach শুদ্ধ উত্তৰ হ'ব conciliatory approach conciliatory মানে যেটো আপুনি মিলামিলি কৰিব বিচাৰিছে বা আপোনাৰ এডু প্লেন আছে যাতে শান্তি প্ৰতিষ্ঠা হয় Next, the architect's vision was dashed by the restrictive regulations limiting the scope of the project. The architect's vision was enabled, invigorated, stifled, liberated. So, stifle মানে হৈছে suppress কৰা, দবাই থোৱা বা সংকুচিত কৰা Next, the committee's decision was dash not considering the nuances of the situation. The committee's decision was dash কি হ'ব comprehensive, unilateral, collaborative নে profound. শুদ্ধ উত্তৰ হ'ব unilateral মানে হৈছে একপক্ষীয়ভাৱে কাৰ্য কৰা Next, his dash attitude toward environmental issues was criticized by activists. His key attitude have dismissive, fervent, progressive, supportive. A have dismissive. Dismissive মানে এনে মানে মনোভাৱ দেখুৱা যে বাদ দিয়া যাও তেনেকুৱা তাক হ'ব dismissive. Next, the artist's latest installation was lauded for its dash challenging traditional perceptions of art. Conformity, orthodoxy, audacity, familiarity. শুদ্ধ উত্তৰ হ'ব audacity মানে বহুত সাহসেৰে নতুন কাৰ্য কৰা Next, the company adopted a dash strategy focusing on short-term gains over substantial growth. শুদ্ধ উত্তৰ কি হ'ব আমি এটো উত্নি কৰিছিলো এ হ'ব myopic মানে এটো অলপ বেলেগ হয় The company adopted a dash
strategy focusing on short time gain মানে কম সময়ৰ লাভটোহে চাইছে সাস্টেইনেবল গ্ৰোথটো চোৱা নাই মায়োপিক হ'ব ভিজনেৰী হ'ব ফাৰ সাইড হ'ব নে প্ৰুডেণ্ট হ'ব শুদ্ধ উত্তৰ হ'ব মায়োপিক মানে কম মানে কম দৃষ্টিৰে চোৱা মানে খুব দূৰৰ দৃষ্টিৰে নোচোৱা লং টাৰ্ম প্লেনিং নকৰা Next, the legal document was intentionally dash leading to multiple interpretations. The legal document was intentionally ambiguous, explicit, concise, and definitive. Ambiguous. His response was dash revealing neither agreement nor disagreement. Equivocal, emphatic asil, decisive, ne resolute. Equivocal মানে একে equivocal মানে হৈছে unclear. Next, the dash nature of the software made it accessible to people with minimal computer skills. Complex nature নে intricate nature নে intuitive nature নে convoluted nature শুদ্ধ উত্তৰ হ'ব intuitive মানে হৈছে সহজতে বুজি পোৱা বা সহজতে আমি ব্যৱহাৰ কৰিব পৰা তাক ক'ব intuitive. Next, the manager was known for his dash, often delegating tasks to avoid responsibility. The manager was known for his dash ki hobo initiative, diligence, indolence, ne dedication. Hutter hobo indolence mane hoise laziness ba kamsur kamor pra polua. Next, the author's narrative style was dash, requiring readers to pay close attention to subtle cues. The author's narrative style was ki hobo superficial, oblique, forthright, simplistic. Huddha uttor hobo oblique mane jetu indirectly kotha koa aru khub sukmo bhabe koa aru sposto bhalke nohua sage. Next, the experiment yielded dash results contradicting the initial hypothesis. Corroborative, divergent, supportive, ne predictable. Huddha uttor hobo divergent. The experiment yielded divergent মানে বিভিন্ন ধৰণৰ. His speech was dash with literary references, adding depth to her arguments. Her speech was কি হ'ব sparse, inundated, replete, deficient. শুদ্ধ উত্তৰ হ'ব replete মানে একদম ভৰি থকা. Okay, next প্ৰশ্নলৈ যাওঁ. Next প্ৰশ্ন হৈছে আমাৰ the politicians dash statements caused a great deal of misunderstanding among the public. The politicians কি হ'ব explicit statements, evasive statements, lucid statement, candid statements. শুদ্ধ উত্তৰ হ'ব evasive মানে ডাইৰেক্ট এনসাৰ নাই নিদি বেলেগ ধৰণৰ অকাই পকাই কথা কোৱা. Next, she made a dash attempt to hide her disappointment, but her emotions were obvious to everyone. Here was she made a futile, successful, emphatic, effective. Uttor of a futile, mane orthohin, ba mane jetu pholoprokhi nohua. Next, despite the dash appearance of the house, it required extensive repairs. Despite the immaculate hobone, dilapidated mane hoise jorazirno, opulent mane sohoki, modern kundu hobo. Huddha uttor hobo immaculate, tar mane hoise bahut beshi sofa aru bhul huar kotu mane eku nai chance. Kintu yat hobo misleading. মানে misleadingৰ প্ৰসংগতে ইয়াত হেতু কৈছে. Next, the novel's protagonist had a dash personality which made it difficult for readers to predict his actions. Static, volatile, amiable, resolute. শুদ্ধ উত্তৰ হ'ব volatile মানে হৈছে ফটককে মানে চেঞ্জ হৈ যায় ফটককে মানে যিকোনো কাম বা কাৰ্য কৰি দিব পাৰে তাক কয় volatile. Next, his argument was filled with dash, making it difficult to discern what he truly meant. Transparency, equivocations, forthrightness, cogency. Equivocations hobo. Equivocations mane hoise enekwa bhasha koa jitu bhashai manuhok bipothe porichalita koribo pare. Buisene? Next, the detective remained dash even in the face of mounting pressure to solve the case quickly. The detective remained impetus
হ'ব নে মেটিকুলাছ নে ৰেছ নে হেষ্টি শুদ্ধ উত্তৰ হ'ব মেটিকুলাছ মেটিকুলাছ মানে খুব ধুনীয়াকৈ কাৰ্য কৰা য'ত কোনো ধৰণৰ সৰু সৰু ডিটেইলো তাত মানে দেখুওৱা একোৱে মানে নেৰা নেক্সট The chef's new recipe was so dash that only a few were able to appreciate its flavors. The chef's new recipe was so savory, esoteric, mundane, unpalatable. শুদ্ধ উত্তৰ হ'ব esoteric. Esoteric মানে খুব কম ব্যক্তিহে কোনো এক বস্তুৰ গুণাগুণ জনা বা মানে তাৰ বিষয়ে জ্ঞান ৰখা তাক ক'ব ইছ'টেৰিক চবেই সেইটো বুজিব নোৱাৰে কাৰণ তাত স্পেচিফিক নলেজৰ প্ৰয়োজন হয় নেক্সট The speaker's remarks were dash leaving the audience confused about his true intentions. The speaker's remarks were কি হ'ব candid হ'ব নে ambiguous হ'ব নে emphatic হ'ব নে transparent শুদ্ধ উত্তৰ হ'ব ambiguous অস্পষ্টতা next her dash knowledge of art history impressed the experts perfunctory profound superficial minimal এইটো হ'ব profound গভীৰ next the company's policy was seen as dash favoring certain employees over others equitable biased transparent inclusive শুদ্ধ উত্তৰ হ'ব bias মানে বিভাজন কৰি মানে কৰা তাক ক'ব bias Next, her dash behavior at the meeting was unexpected as she was usually very quiet. Her reticent behavior, gregarious behavior, apathetic behavior, and lethargic behavior. Huddha utter ho gregarious. Gregarious buliye kobo lage yak moi tothapo ebar pronunciation sai sao. Gregarious meaning. Gregarious hoy. Gregarious mane hoise ji সমাজৰ মানুহৰ লগত মিলি থাকিব পাৰে বা ফটককৈ মানুহৰ লগত মিলি যাব পাৰে sociable. Gregarious বুলি তাক কয় next the artist's work was often described as dash appealing to very few due to its abstract nature the artist's work was often described as কি হ'ব banal accessible obscure comprehensible এটো হ'ব obscure মানে বুজি পোৱাত অলপ দিগদাৰ next the manager's instructions were dash making it hard for employees to follow them accurately the manager's instructions were কি হ'ব ambiguous হ'ব concise হ'ব unambiguous হ'ব নে lucid এটো হ'ব ambiguous মানে অস্পষ্টতা next the professor's dash way of explaining made complex theory easy to grasp the professor's convoluted way হ'ব নে lucid way equivocal নে arcane lucid হ'ব lucid মানে একেবাৰে সহজতে বুজি পোৱা আৰু বহুত স্পষ্টতাৰে ভৰি থকা next the new regulations were dash and left room for interpretation causing confusion the new regulations were dash কি হ'ব explicit vague transparent precise শুদ্ধ উত্তৰ হ'ব vague একে অস্পষ্টতা next her dash demeanor led people to think she was unfriendly but she was simply shy her কি হ'ব gregarious aloof affable vivacious শুদ্ধ উত্তৰ হ'ব aloof মানে যি অলপ গহীন অলপ বেলেগকে থাকে কথা বতৰা কম কৰে দূৰে দূৰে থাকে next the debate was marked by dash arguments that added nothing substantial to the topic erudite vacuous insightful নে cogent শুদ্ধ উত্তৰ হ'ব vacuous মানে হৈছে জ্ঞানৰ অভাৱ থকা বা চিন্তাৰ অভাৱ থকা তাক ক'ব vacuous বুলি চাগে কয় মই এবাৰ এটো কনফাৰ্ম কৰিছো Vacuous meaning. Lacking. vacuous হয় next her response was dash revealing her indecision on the matter her response was কি হ'ব apathetic decisive non-committal assertive শুদ্ধ উত্তৰ হ'ব non-committal মানে হৈছে তেওঁ মানে এটা স্থিতি লোৱাৰ পৰা তেওঁ মানে দূৰত আছে বা তেওঁ পৰা নাই next the findings were dash indicating that more research was needed the findings were কি হ'ব conclusive tentative definitive নে unambiguous এয়া হ'ব tentative মানে হৈছে যেটো নিৰ্ধাৰণ কৰিব নাই পৰা বা যেটো ফিক্স নহয় next he was praised for his dash approach which balanced bold ideas with practicality he was praised for his কি হ'ব imprudent approach reckless pragmatic whimsical শুদ্ধ উত্তৰ হ'ব pragmatic মানে ব্যৱহাৰিকতা জীৱনৰ লগত মানে ব্যৱহাৰিক জীৱনৰ লগত যাৰ সম্পৰ্ক আছে তাক ক'ব pragmatic
গতিকে এই ভিডিঅ'টোত আমি বহুতো ক্লোজ টেষ্ট লগত জড়িত MCQs সলভ কৰিবলৈ চেষ্টা কৰিলোঁ যদি ক'ৰবাত প্ৰনাউন্সিয়েশ্যন খেলিমেলি হৈছে আশা কৰোঁ আপোনালোকে ক্ষমা কৰি দিব আৰু আপোনালোকে নিজে তাৰ কাৰেক্ট প্ৰনাউন্সিয়েশ্যনটো শিকি ল'ব ধন্যবাদ প্ৰিয় দৰ্শক হাইস্কুল আৰু হাই ছেকেণ্ডেৰী টেটৰ বাবে ইংৰাজী বিষয়ৰ লগত জড়িত বহুতো MCQs অলৰেডি ডিছকাশ্যন কৰা হ'ল এই ভিডিঅ'টোত আমি ফ'কাছ কৰিম ভকেবুলাৰীত প্ৰিভিয়াছ ইয়াৰ কুৱেশ্যন পেপাৰ খুচৰি চালে এইটো কথা গম পোৱা যায় যে তাত ভকেবুলাৰী ৰাইট ভকেবুলাৰী ফিল আপ কৰিবলৈ প্ৰশ্ন আহে বহুত প্ৰশ্ন আমি দেখা পাওঁ তো সেই কথাকে লক্ষ্য ৰাখি এই ভিডিঅ'টোত মই মাত্ৰ ভকেবুলাৰী ফিল ইন দ্য ব্লেংক প্ৰশ্ন আনিছোঁ আৰু এইকেইটাকে প্ৰেক্টিছ কৰি আমি ইয়াৰ বিষয়ে কিছু কথা জানিবলৈ চেষ্টা কৰিম প্ৰথম প্ৰশ্নটো হ'ল দ্য চাইণ্টিষ্ট গ্ৰাউণ্ড ব্ৰেকিং ডিস্কভাৰী ৱাজ মেট উইথ বোথ এক্সাইটমেণ্ট এণ্ড ডেছ ফ্ৰম দ্য একাডেমিক কমিউনিটি চাইণ্টিষ্টজনৰ যিটো আলোড়ন সৃষ্টি কৰা ডিস্কভাৰী আছিল সেইটো বহুত এক্সাইটমেণ্টতো মানুহবোৰে ল'লে আৰু বহুত কোনটোত ল'লে ইনডিফাৰেঞ্চ স্কেপটিচিজম ৰেজিগনেশ্যন নে ৰেভাৰেঞ্চ ফ্ৰম দ্য একাডেমিক কমিউনিটি শিক্ষা লগত জড়িত সমাজৰ পৰা তো শুদ্ধ উত্তৰ হ'ব স্কেপটিচিজম মানে হৈছে ডাউট যেতিয়া মানুহে বহুত বেছি ডাউট কৰে প্ৰতিটো কথাতে ডাউট কৰে তাক কয় স্কেপটিচিজম নেক্সট প্ৰশ্ন ডিছপাইট দ্য টিমছ বেষ্ট ইফৰ্টছ দ্য নেগচিয়েশ্যনছ ৰিমেইন এট এন ডেছ এণ্ড ন' প্ৰগ্ৰেছ ৱাজ মেড ডিছপাইট দ্য টিমছ বেষ্ট ইফৰ্ট দ্য নেগচিয়েশ্যনছ ৰিমেইন এট এন ডেছ এণ্ড ন' প্ৰগ্ৰেছ ৱাজ মেড কি হ'ব ইম্পাছে এপিটম ক্ৰেচেণ্ডো ইনচেপশ্যন শুদ্ধ উত্তৰ হ'ব ইম্পেছে মানে হৈছে বাধা ডেডলক বুলিও কয় নেক্সট দ্য অথৰ্ছ লেটেষ্ট নভেল ৱাজ so that even avid readers found it hard to finish captivating verbose prolific laconic the author's latest novel was so verbose হ'ব মানে বহুত বেছি তাত মানে শব্দ জটিল কৰিছে শব্দ কম ইউজ কৰা শব্দ টান শব্দ ইউজ কৰা ক'ব wordy বা verbose Next, the CEO's Chief Executive Officer's speech was filled with this that inspired confidence among the employees. Platitudes, assurances, condemnations, ne grievances. শুদ্ধ উত্তৰ হ'ব assurances. তাৰ মানে মানুহক assure কৰা নিশ্চিত কৰোৱা বা তেওঁলোকক আশা দিয়া যে এনেকুৱাই হ'ব Next, her approach to solving the problem was considered dash by her peers who preferred more traditional method. তাইৰ যিটো problems solving কৰা এটা approach বা method সেইটো considered কৰা হৈছে dash by her peers who preferred more traditional methods. Avant-garde, banal, tedious মানে boring, orthodox শুদ্ধ উত্তৰ হ'ব avant-garde মানে বৰ বেলেগ ধৰণৰ মানে যিটো আগত কেতিয়াও হোৱা নাই Next, in his speech, the politician employed a great deal of dash to appeal to the emotions of the audience. Rhetoric হ'ব নে austerity নে candor নে empathy তো তাক ক'ব তাক ক'ব rhetoric যাৰ মানে হৈছে persuasive language মানে এনেকুৱা ভাষা শব্দ বাক্য ব্যৱহাৰ কৰা যাৰ দ্বাৰা মানুহ বিশ্বাস কৰিবলৈ বাধ্য হয় যে মই যদি চৰকাৰত আহোঁ মই যদি মন্ত্ৰী হওঁ মই এইটো কৰিমেই বিশ্বাস ৰাখক তেনেকুৱা কোৱা হ'ব rhetoric Next, the company's attempts to dash the environmental impact of its operations have been met with criticism for being insufficient. কোম্পানীৰ যিটো attempt আছিল the environmental impact of its operations have been met with criticism for being insufficient. মানে environmental প্ৰভাৱৰ লগত জড়িত সেইটো মানুহে বহুত ক্ৰিটিসাইজ কৰিলে আৰু বহুত insufficient বুলি ক'লে কোনটো খাব
এক্সাৰবেট মিটিগেট জেনেৰেট একুমুলেট তো এইটো হ'ব মিটিগেট মানে কম কৰা মিটিগেট মানে নেক্সট The lawyer's argument was deemed death as it relied more on emotional appeal than factual evidence. লয়াৰজনৰ যিটো তৰ্ক আছিল তাক মানে কি কোৱা হ'ল কজেণ্ট স্পুৰিয়াছ ৰিগৰাছ কনক্লুচিভ কাৰণ সেইটো ভাৱনাত বেছি আছিল আৰু তথ্যত কম আছিল তো কোনটো হ'ব কজেণ্ট স্পুৰিয়াছ ৰিগৰাছ কনক্লুচিভ এইটো হ'ব স্পুৰিয়াছ মানে ভুল বুলি কোৱা হ'ল এইটো স্পুৰিয়াছ Next, the historian's work was criticized for its lack of carefulness in verifying primary sources. The historian's work was criticized for its lack of diligence, novelty, neglect, compliance. শুদ্ধ উত্তৰ হ'ব diligence. Diligence মানে হৈছে সাৱধানতা যেটো তেওঁ অৱলম্বন নকৰিলে. Next, the sudden rise in food prices caused considerable deaths among the lower income households. The sudden rise in food prices, ফটককে food price to বৃদ্ধি হৈ যোৱা পিছত এৰ deaths হৈ গ'ল lower income householdৰ মাজত. Alleviation, prosperity, discontent, jubilation. শুদ্ধ উত্তৰ হ'ব discontent. Next, the professor's explanations were so. Professor explanation to des asil obfuscating cogent verbose ambiguous. কোনটো হ'ব শুদ্ধ উত্তৰ হ'ব cogent আছিল যে complex concept to simple যেন লগা হ'ল. Next, as the artist grew older, his paintings became increasingly focusing on themes of solitude and loss. Exuberant, melancholic, vivacious, ne kundu hobo, ne whimsical. Etu hobo melancholic. Next, the diplomat's death prevented the tense negotiation from escalating into a full-blown conflict. Apathy, tact, insolence, indifference. Uttor hobo tact. Mane teor mane jitu kokhol asil. Hetu. The young prodigies Death in the field of mathematics earned her a scholarship at a prestigious university. Incompetence, mediocrity, prowess, ne ambiguity. Huddha uttar hobo prowess. Mane tar je dakhyata takwe prowess. Next, during the trial, the witness's testimony was considered death due to inconsistencies in her statements. Reliable, credible, dubious, ne comprehensive. Next, uttar hobo dubious. Next, the scientist's groundbreaking discovery was met with both excitement and death from the academic community. Eto ami apni discuss korisilu, eto hobo skepticism. Tar bisot kisuman discuss korabur ami punor discuss koribo nai bisora. To ami olop notun aru jeto ami agod use kora nai, byabohar kora nai, hetu use korim. Mane hetu discuss koribole chesta korim. Okay. Tar bisot amar next প্ৰশ্নলৈ যাওঁ okay still অলপ ধৈৰ্য ধৰি দিব okay his sudden resignation created a death in the organization leaving many responsibilities unattended void হ'ব peak হ'ব closure হ'ব surplus হ'ব এটা হ'ব void. Next, the CEO's speech was meant to dash confidence among the investors, undermine, instill, diminish, betray. It was instill, mane lahe lahe koi pratistha kora. She has this habit of organizing her desk before starting any task, which helps her stay focused. Fickle, methodical, chaotic, impulsive. It was methodical, mane systematic. He was there to attend the meeting because of a prior commitment. Reluctant, keen, jealous, eager. It was reluctant. Mane mon nai aru. The company's desk growth surprised industry analyst. Moi punor koisu pronunciation to ever apunge check koribo. Who had expected a downturn. Exponential, erratic, gradual, sluggish. Huddha uttor hobo exponential. Tar mane bahut hunkale bahut beshi বৃদ্ধি হোৱা. Her explanation was so that
so dash that even those new to the subject could understand. Convoluted, lucid, ambiguous, perplexing. Lucid হ'ব মানে clear, স্পষ্ট. To dash his point, the lawyer presented additional evidence in court. Refute, substantiate, challenge, dismiss. এইটো হ'ব substantiate মানে support with proof মানে এনেকুৱাকৈ support কৰা য'ত মানে proofও থাকে. Next, the politician's speech was filled with, এটা আমি ডিছকাছ কৰিছিলোঁ, rhetoric. তাৰপিছত the book was an dash account of the events free from any bias or personal opinions. That কি হ'ব objective, subjective, distorted, ambiguous. এইটো হ'ব objective, unbiased. The child's dash curiosity led him to ask many questions about how things work. এইটো হ'ব apathetic, innate, artificial নে sporadic. শুদ্ধ উত্তৰ হ'ব innate. During the recession, the company had to dash many employees to reduce cost. এইটো কি হ'ব recruit, retain, lay off, transfer. এইটো হ'ব lay off. lay off মানে চাকৰিৰ পৰা মানে আঁতৰাই দিয়া, lay off বুলি কয়. His actions were completely dash, showing no regard for the rules or safety of others. Reckless, prudent, cautious, diligent. এইটো হ'ব reckless মানে careless. নেক্সট নাই, গতিকে আমাৰ যিমানখিনি আছিল আমি ডিছকাছ কৰিলোঁ. আশা কৰোঁ নতুন কিবা এটা শিকিবলৈ পালে আৰু ইয়াৰ লগত জড়িত অন্যান্য কথাও আপোনালোকে চাব. আৰু ভকেবুলাৰী ফিল ইন দ্য ব্লেংক কৰিবলৈ হ'লে নিউজ পেপাৰ পঢ়িলে বেছি ভাল হয়. মইতো কওঁ আছাম ট্ৰিবিউন নিউজ পেপাৰটো যদি আপোনাৰ হাতত পইচা আছে অনলাইন কিনিব পাৰি, সেইটো পঢ়িব লাগে যিমান পৰা যায়. নতুন শব্দও শিকিব, কেনেকৈ চেণ্টেন্সটো খাপ খাব সেইটোও শিকিব. তো বহুত কথা শিকিব, নিউজো গম পাব, কাৰেণ্ট এফেয়াৰ. ধন্যবাদ. প্ৰিয় দৰ্শক, হাই ছেকেণ্ডেৰী আৰু হাইস্কুল টেটৰ বাবে ইংৰাজীৰ লগত জড়িত MCQs এই ভিডিঅ'টিত আমি পুনৰবাৰ ডিছকাশ্যন কৰিবলৈ চেষ্টা কৰিম. আৰু এই ভিডিঅ'টিৰ মূল বিষয়বস্তু হ'ব চিননিম ইন ইংলিছ. চিননিমৰ লগত জড়িত বহুতো প্ৰশ্ন আমি যোৱা বছৰৰ মানে আগত হৈ যোৱা টেটৰ পৰীক্ষাৰ যদি প্ৰশ্ন কাকত খুচৰি চাওঁ তাত আমি দেখা পাওঁ. সেইবাবে এই ভিডিঅ'টিত আমি মাত্ৰ চিননিম বা সমানাৰ্থক শব্দ লগত জড়িত MCQ ডিছকাশ্যন কৰিম. প্ৰথম প্ৰশ্নটো হ'ল চিলেক্ট দ্য চিননিম অফ এবষ্ট্ৰুছ. এবষ্ট্ৰুছ হ'ল এটা শব্দ আৰু এই শব্দৰ সমানাৰ্থক শব্দ চিননিম বিচাৰিব লাগে. 4টা অপশ্যন দিয়াই আছে: অবভিয়াছ, লিউচিড, প্ৰফাউণ্ড, অবস্কিউৰ. কি হ'ব শুদ্ধ উত্তৰ? চুজ কৰক. শুদ্ধ উত্তৰ হ'ব আপোনাৰ অবস্কিউৰ. অবস্কিউৰ বা এবষ্ট্ৰুছ ইয়াৰ মানে হৈছে যেতিয়া আমি যিকোনো বস্তু স্পষ্টকৈ নাজানো বা অস্পষ্টতাক বুজায়, অস্পষ্টতা মানে হৈছে এবষ্ট্ৰুছ. গতিকে অবস্কিউৰটো ইয়াত শুদ্ধ চিননিম হ'ব. নেক্সট, চুজ দ্য চিননিম ফৰ অবচুকেট. অবচুকেট, গতিকে পুনৰবাৰ কৈছোঁ যে প্ৰনাউন্সিয়েশ্যনটো ইফাল ইফাল হ'ব পাৰে, গতিকে ইয়াৰ কাৰেক্ট প্ৰনাউন্সিয়েশ্যনটো এবাৰ চেক কৰি ল'ব. অবুস্কেট. অবুস্কেট ইয়াৰ চিননিম কি হ'ব? ক্লেৰিফাই, কনফিউজ, চিম্প্লিফাই নে ইলুমিনেট. তো শুদ্ধ উত্তৰ হ'ব কনফিউজ. নেক্সট, ফাইণ্ড দ্য চিননিম ফৰ পাৰ্চিমনি. পাৰ্চিমনিৰ চিননিম কি হ'ব? জেনেৰচিটি, ফ্ৰুগেলিটি, ইণ্ডালজেন্স নে এক্সট্ৰাভেগেন্স. শুদ্ধ উত্তৰ হ'ব ফ্ৰুগেলিটি. গতিকে পাৰ্চিমনি আৰু ফ্ৰুগেলিটি এই দুটাই বস্তু মিতব্যয়িতাক বুজায়. মানে যি ব্যক্তিয়ে বিনা কাৰণত পইচা খৰচ কৰিব নিবিচাৰে বা বহুত 10 টকা খৰচ কৰিবলৈ 100 বাৰ চিন্তা কৰে, তো তাক মানে ফ্ৰুগেলিটি বা পাৰ্চিমনিৰ লগত আমি যোগ কৰিব পাৰোঁ. নেক্সট, হোৱাট ইজ দ্য চিননিম ফৰ মেণ্ডাচিয়াছ. মেণ্ডাচিয়াছৰ চিননিম কি হ'ব? ট্ৰুথফুল, অনেষ্ট, ডিচিটফুল নে কেণ্ডিড. শুদ্ধ উত্তৰ হ'ব ডিচিটফুল. ডিচিটফুল মানে যেতিয়া আমি কাৰোবাক হিন্দীত কয় ধোখা দেনা, যেতিয়া আমি কাৰোবাক চলনা কৰোঁ তাক ক'ব
mendacious. This person has a mendacious quality. Never deal with him. তেনেকৈ ব্যৱহাৰ কৰিব পাৰোঁ. নেক্সট, চুজ দ্য চিননিম ফৰ ৰিকেলচিট্ৰেণ্ট. ৰিকেলচিট্ৰেণ্ট এই শব্দৰ চিননিম কি হ'ব? অবিডিয়েণ্ট, কমপ্লেইণ্ট, ডিফায়েণ্ট নে ছাবমিছিভ? শুদ্ধ উত্তৰ হ'ব ডিফায়েণ্ট. মানে যেতিয়া আপুনি বিদ্ৰোহ কৰে তাক ক'ব ৰিকেলচিট্ৰেণ্ট. নেক্সট, ফাইণ্ড দ্য চিননিম ফৰ পাৰ্চপিকেচিয়াছ. পাৰ্চপিকেচিয়াছ শব্দৰ চিননিম কি হ'ব? আনইণ্টেলিজেণ্ট, ইনচাইটফুল, অব্লিভিয়াছ, ডেন্স. এইটো হ'ব ইনচাইটফুল. পাৰ্চপিকেচিয়াছ, ইনচাইটফুল মানে যাৰ যিকোনো এটা বিষয়ৰ প্ৰতি এটা সম্যক ধাৰণা আছে, তেওঁৰ নলেজ আছে, তাক ক'ব পাৰ্চপিকেচিয়াছ. নেক্সট, what will be the synonym for lachrymose? Lachrymose শব্দৰ synonym কি হ'ব? cheerful, joyful, tearful, amused. শুদ্ধ উত্তৰ হ'ব tearful. মানে অশ্ৰুসিক্ত. অশ্ৰুসিক্ত, tearful লগত জড়িত হ'ব শব্দ lachrymose. Next, choose the synonym for abrogate. Abrogate শব্দৰ চিননিম কি হ'ব? এষ্টাব্লিছ নে ৰিইনফ'ৰ্চ নে নালিফাই নে ছাপৰ্ট? শুদ্ধ উত্তৰ হ'ব নালিফাই. গতিকে এব্ৰগেট মানে হৈছে নষ্ট কৰা, ধ্বংস কৰা. নেক্সট, ফাইণ্ড দ্য চিননিম ফৰ ইনএক্সৰেবল. ইনএক্সৰেবল শব্দৰ চিননিম কি হ'ব? মাৰ্চিফুল, ফ্লেক্সিবল, আনয়েল্ডিং, লেনিয়েন. শুদ্ধ উত্তৰ হ'ব আনয়েল্ডিং. আনয়েল্ডিং আৰু ইনএক্সৰেবল এই দুটা শব্দ চিননিম হয় আৰু ইয়াৰ মিনিং হৈছে আনষ্টপেবল. যেতিয়া আমি যিকোনো বস্তুক ৰখাব নোৱাৰোঁ তাক ক'ব ইনএক্সৰেবল. নেক্সট, select the synonym for sagacious. Sagacious শব্দৰ চিননিম কি হ'ব? ফুলিছ, ৱাইজ, কেয়াৰলেছ, ইগনৰেণ্ট. শুদ্ধ উত্তৰ ৱাইজ. sagacious আৰু ৱাইজ, বুদ্ধিয়ক. You are a sagacious boy বা girl. গতিকে sagacious মানে বুদ্ধিয়ক, wise. Next, select the synonym for recondite. Reconditeৰ synonym কি হ'ব? Simple নে profound নে superficial নে mundane? শুদ্ধ উত্তৰ হ'ব profound মানে গভীৰ. গভীৰক recondite বুলি ক'ব. This issue is a recondite or this is a recondite issue. Next, choose the synonyms for ephemeral. Ephemeralৰ লগত জড়িত মই আগত এটা প্ৰশ্ন যোগ কৰিছিলোঁ, গতিকে ephemeral মানে কি আপোনালোকে চুজ কৰক. ইটাৰ্নেল, শ্বৰ্ট লিভ, পাৰ্মানেণ্ট, ডিউৰেবল. শুদ্ধ উত্তৰ হ'ব শ্বৰ্ট লিভ. ইফিমেৰেলটো খুব কম সময়ৰ লগত জড়িত, কম সময়. ইফিমেৰেল, লাইফ ইজ ইফিমেৰেল. নেক্সট, ফাইণ্ড দ্য চিননিম ফৰ ইম্পিকিউনিয়াছ. ইম্পিকিউনিয়াছ শব্দৰ চিননিম কি হ'ব? ৱেলডি, পেনিলেছ, প্ৰস্পাৰাছ, এফ্লুৱেণ্ট. শুদ্ধ উত্তৰ হ'ব পেনিলেছ. বুজিছেনে? তো পেনিলেছ মানে হৈছে যাৰ হাতত এটকাও নাই, মানে টুকুনা. টুকুনা বুলি আমি ক'ব পাৰোঁ ইম্পিকিউনিয়াছ. নেক্সট, select the synonym for perfidy. পাৰফিডিৰ চিননিম কি হ'ব? লয়েলটি, ফেথফুলনেছ, বিট্ৰেইল, অনেষ্টি. শুদ্ধ উত্তৰ হ'ব বিট্ৰেইল. একেই, পাৰফিডি মানে হৈছে কাৰোবাক হিন্দীতে কৈছোঁ ধোকা দিয়া, ধোকা মানে চলনা কৰা, আৰু তাৰ প্ৰকৃত অসমীয়া শব্দটো মানে মোৰ মগজুলৈ অহা নাই. নেক্সট, চুজ দ্য চিননিম ফৰ antediluvian. antediluvian প্ৰনাউন্সিয়েশ্যনটো চেক কৰি ল'ব. মডাৰ্ণ, এনচিয়েণ্ট, কণ্টেম্পৰেৰী নে ট্ৰেণ্ডি? শুদ্ধ উত্তৰ হ'ব এনচিয়েণ্ট. গতিকে ইয়াৰ প্ৰনাউন্সিয়েশ্যনটো মই নিজেই চেক কৰিবলৈ চেষ্টা কৰিম. Antediluvian. Antediluvian. তো ইয়াৰ কাৰেক্ট প্ৰনাউন্সিয়েশ্যনটো হ'ব antediluvian. ইয়াৰ চিননিমটো হ'ব, কাৰেক্ট চিননিমটো হ'ব এনচিয়েণ্ট মানে পুৰণি, পুৰণা. Next, find a synonym for obstreperous. Obstreperous এইটো এটা শব্দ, গতিকে ইয়াৰ চিননিমটো কি হ'ব? Obstreperous.
A. Obstreperous quiet হ'ব নে noisy হ'ব নে obedient হ'ব নে peaceful হ'ব obstreperous মানে হ'ব noisy কোলাহল next select the synonym for pusillanimous ৰ'ব মই এইটো pronunciation চেষ্টা কৰোঁ Pusillanimous. A. pusillanimous বুলি কৈছে ইয়াত pusillanimous এই শব্দৰ সমানাৰ্থক শব্দ কি হ'ব courageous brave timid confident শুদ্ধ উত্তৰ হ'ব timid তাৰ মানে ভয়াতুৰ বা কমজোৰ তাক ক'ব pusillanimous next choose the synonym for somnolent শব্দৰ synonym কি হ'ব energetic drowsy active lively শুদ্ধ উত্তৰ drowsy somnolent মানে drowsy মানে যি নিশাহক্ত মানে দ্ৰব্য খাই সেৱন কৰি যদি কোনোবা অলপ বিমূৰ্ত অৱস্থাত থাকে তাক ক'ব drowsy next find the synonym for exacerbate গতিকে ইয়াৰ Exacerbate. A. exacerbate শব্দৰ synonym কি হ'ব alleviate worsen heal comfort worsen মানে আৰু বেছি বেয়া কৰা তাক ক'ব exacerbate his sugar has exacerbated his pressure তেনেকৈ ক'ব পাৰিব next select the synonym for quixotic শব্দৰ synonym কি হ'ব practical realistic idealistic sensible শুদ্ধ উত্তৰ idealistic next choose the synonym for obviate শব্দৰ synonym কি হ'ব create prevent necessitate allow শুদ্ধ উত্তৰ হ'ব prevent মানে ৰখোৱা বন্ধ কৰা obviate I have obviated his proposal মই তাৰ proposal ৰখাই দিলোঁ next find the synonym for ignominious শব্দৰ synonym কি হ'ব glorious shameful honorable respectable শুদ্ধ উত্তৰ হ'ব shameful লাজ নাইকিয়া লাজ চৰম নাই কাণ কাটিলি যদি তেনেকুৱা কথা আপুনি ইংৰাজীত ব্যৱহাৰ কৰিব বিচাৰিছে তেতিয়াহ'লে আপুনি ক'ব পাৰিব ignominious act done by you next select the synonym for laconic শব্দৰ synonym কি হ'ব talkative verbose brief wordy শুদ্ধ উত্তৰ হ'ব brief মানে খুব সংক্ষিপ্ত কথা কোৱা বা সংক্ষিপ্ত যিকোনো হ'ব পাৰে বিষয় laconic next choose the synonym for sycophant ৰ synonym কি হ'ব critic admirer flatterer opponent শুদ্ধ উত্তৰ হ'ব flatterer মানে যি বেছি আপোনাক তেল মাৰে তৈলমৰ্দন কৰা তাক কয় sycophant next find a synonym for apocryphal শব্দৰ synonym কি হ'ব authentic verified spurious genuine শুদ্ধ উত্তৰ হ'ব spurious next select the synonym for insouciant শব্দৰ synonymটো কি হ'ব Insouciant. concerned nonchalant anxious meticulous nonchalant শুদ্ধ উত্তৰ next select the synonym for contumacious শব্দৰ synonymটো কি হ'ব contumacious obedient rebellious respectful amiable তো এইটো হ'ব rebellious তাৰ মানে বিদ্ৰোহী contumacious speech given by that man next find a synonym for preemptory শব্দৰ synonym কি হ'ব optional commanding suggestive questionable শুদ্ধ উত্তৰ হ'ব commanding next এইটো আমি ডিসকাস কৰিলোঁ গতিকে নকৰোঁ next হৈছে choose the synonym for supercilious মানে কি humble arrogant friendly shy শুদ্ধ উত্তৰ হ'ব arrogant অহংকাৰী you are a supercilious human being তেনেকৈ ক'ব পাৰে তাৰপিছত find a synonym for
জেজুন ইয়াৰ প্ৰনাউন্সিয়েশ্যনটো চাওঁচোন জেজুন Jejune. A. জেজুন জেজুনে হয় কি হয় ষ্টিমুলেটিং ডাল এক্সাইটিং ভিগৰাছ শুদ্ধ উত্তৰ ডাল হ'ব জেজুন মানে একদম নিৰস নেক্সট পুচিলেমনিয়াছ এইটো আমি ডিছকাছ কৰিলোঁ নেক্সট চুজ দ্য চিনোনিম ফৰ ভিচিয়েট ভিচিয়েটৰ চিনোনিম কি হ'ব ষ্ট্ৰেংথেন পিউৰিফাই কাৰাপ্ট এনহেন্স কাৰাপ্ট হ'ব কাৰাপ্টক কয় ভিচিয়েটেড ইউ হেভ ভিচিয়েটেড আৱাৰ চাইল্ড পেৰেণ্টছে ক'ব পাৰে তাৰ মানে নষ্ট কৰা বা অপবিত্ৰ কৰা তাক কাৰাপ্ট বুলি কয় মানে ছেম হয় এইটো নেক্সট ফাইণ্ড দ্য চিনোনিম ফৰ এছাৰভেটৰ চিনোনিম কি হ'ব ডিনাই কনফাৰ্ম হুইস্পাৰ নে এছাৰ্ট শুদ্ধ উত্তৰ হ'ব এছাৰ্ট নিশ্চিত কৰা বা ষ্ট্ৰংলি কোৱা নেক্সট ফাইণ্ড দ্য চিনোনিম বা চিলেক্ট দ্য চিনোনিম ফৰ ক্ৰেপুস্কুলাৰ শব্দৰ চিনোনিম কি হ'ব ডে লাইট টুৱাইলাইট ডাৰ্ক নকটাৰ্নেল টুৱাইলাইট হ'ব এইটো টুৱাইলাইট ফিল্মো আছে এটা অবষ্ট্ৰেপাৰাছ এই শব্দটো আমি ডিছকাছ কৰিলোঁ নে নাই কৰিছিলোঁ চাগে তথাপিও চুজ দ্য চিনোনিম ফৰ দ্য ৱৰ্ড অবষ্ট্ৰেপাৰাছ ডকাইল কোৱাইট আনৰুলি কমপ্লেইন শুদ্ধ উত্তৰ হ'ব আনৰুলি যাক ৰুল কৰিব নোৱাৰে নেক্সট ফাইণ্ড দ্য চিনোনিম ফৰ এক্সক্ৰিচিন এবচেঞ্চ এনলাৰ্জমেণ্ট ডিক্লাইন এনহান্সমেণ্ট শুদ্ধ উত্তৰ হ'ব এনলাৰ্জমেণ্ট ডাঙৰ কৰা Select the synonym for mellifluous শব্দৰ synonym কি হ'ব harsh sweet sounding rough abrasive শুদ্ধ উত্তৰ হ'ব sweet sounding মানে খুব মিঠা Zubin Garg has a mellifluous voice তেনেকৈ ক'ব পাৰে বা যাক ভাল পায় আপুনি নেক্সট এইটো আমি ডিছকাছ কৰিলোঁ যেন মোক লাগিছে নেক্সট হ'ব এবষ্ট্ৰুছো আমি ডিছকাছ কৰিলোঁ নেক্সট চিলেক্ট দ্য চিনোনিম ফৰ sartorial শব্দৰ চিনোনিম কি হ'ব মিউজিকেল আৰ্টিষ্টিক ৰিলেটিং টু ক্লথিং culinary তো ৰিলেটিং টু ক্লথিং কাপোৰৰ লগত জড়িত বস্তুক আমি ক'ম sartorial নেক্সট চুজ দ্য চিনোনিম ফৰ টেনিব্ৰাউছৰ চিনোনিম কি হ'ব ডাৰ্ক লাইট চিয়াৰফুল ট্ৰান্সপাৰেণ্ট ডাৰ্ক হ'ব ডাৰ্ক মানে টেনিব্ৰাউছ নেক্সট ফাইণ্ড দ্য চিনোনিম ফৰ এনোডাইনৰ চিনোনিম কি হ'ব এগ্ৰাভেটিং চুথিং ইৰিটেটিং পেইনফুল চুথিং হ'ব মানে একেবাৰে ভাল লাগি যোৱা শান্ত হৈ যোৱা এটা আমি ডিছকাছ কৰিলোঁ ইউক্সৰিয়াছ লেক্ৰিমোজো ডিছকাছ কৰিলোঁ অ'কে নেক্সট চিলেক্ট দ্য চিনোনিম ফৰ প্ৰফ্লিগেট শব্দৰ চিনোনিম কি হ'ব thrifty wasteful cautious reserve শুদ্ধ উত্তৰ wasteful খুব যে নষ্ট কৰা তাক bellicose শব্দৰ চিনোনিম কি হ'ব peaceful aggressive compassionate indifferent aggressive যেতিয়া আপুনি মানে জোখতকৈ বেছি মানে এগ্ৰেছিভ হয় এগ্ৰেছিভ মানে বুজি পাইছে নহয় মানে বিনা কাৰণতে আপুনি মানে কাৰোবাক মাৰিবলৈ দৌৰিবলৈ গালিবলৈ তেনেকুৱা আপুনি দৌৰি আহা এগ্ৰেছিভ আৰু চিলেক্ট দ্য চিনোনিম ফৰ ইছ'টেৰিক শব্দৰ চিনোনিম কি হ'ব কমন চিক্ৰেট অবভিয়াছ ইজি চিক্ৰেট মানে ইছ'টেৰিক তো আপুনি ক'ব পাৰে যে what is happening to you nowadays you are so esoteric মানে ইমান সিক্ৰেটলি কিয় থাকো কথাবোৰ নকওঁ লাইক দ্যাট নেক্সট চুজ দ্য চিনোনিম ফৰ এচাৰবিকৰ চিনোনিম কি হ'ব চুইট বিটাৰ জেনাৰেছ ৱাৰ্ম বিটাৰ হ'ব তিতা এচাৰবিক আই ডোণ্ট লাইক বিটাৰ গড বিকজ ইট ইজ এচাৰবিক মই তিতাকেলা ভাল নাপাওঁ কাৰণ এইটো বৰ তিক্ততা পূৰ্ণ নেক্সট চিলেক্ট দ্য চিনোনিম ফৰ ইনট্ৰাঞ্চিজেণ্টৰ চিনোনিম কি হ'ব ফ্লেক্সিবল আনয়েল্ডিং ছাবমিছিভ ফৰগিভিং তো শুদ্ধ উত্তৰ হ'ব আনয়েল্ডিং মানে যাক আমি মানে যি ফটককৈ হাৰ নেমানে যুঁজি থকাবিধ মানে যুঁজাৰু চুজ দ্য চিনোনিম ফৰ অবচিকিউৱাছ
assertive, attentive, fawning, indifferent. এইটো শুদ্ধ উত্তৰ হ'ব fawning. Next, find a synonym for spurious. Spurious synonym কি হ'ব? Genuine, false, authentic, verified. False হ'ব. Spurious. This news seems spurious. তাৰ মানে এইটো false. ভুল হ'ব পাৰে. Next, select the synonym for salubrious. Salubrious synonym কি হ'ব? Harmful, healthy, dangerous, unsanitary. Healthy হ'ব. You look salubrious. মানে আপোনাক দেখাত হেলদি লাগিছে. Next, choose the synonym for pellucid. Pellucid শব্দৰ synonym কি হ'ব? Cloudy, clear, dark, complicated. Clear, pellucid. The sky is pellucid today. Find a synonym for obdurate. Obdurate শব্দৰ synonym কি হ'ব? Flexible, stubborn, tender, compassionate. তো stubborn হ'ব. Stubborn মানে খুব মানে কিবা হাৰ নমনাটো হয় বাৰু মানে জিদি বুলি যাক কওঁ বৰ জেদি obdurate. Next, select the synonym for transient. Transient শব্দৰ সমানাৰ্থক শব্দ কি হ'ব? Mild, forceful, gentle, weak. তো এইটো forceful হ'ব, বলপূৰ্বক. Choose the synonym for vitriolic. Pleasant, bitter, neutral, kind. Bitter হ'ব, তিতা. Find a synonym for precipitate. Precipitate শব্দৰ synonym কি হ'ব? আপোনাৰ deliberate, hasty, slow, planned. Hasty হ'ব, খৰধৰ. Select the synonym for quiescent. Quiescent শব্দৰ synonym কি হ'ব? Active, dormant, moving, restless. Dormant হ'ব. Choose the synonym for indefatigable. মই এইটো pronunciation চাইছোঁ. মই টান পাইছোঁ কৈ Indefatigable. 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 Tired, exhausted, tireless, fragile. এইটো tireless হ'ব. Next, find the synonym for perspicacious. আমি এইটো ডিছকাছ কৰিছিলোঁ. ইনচাইটফুল আছিল, লেকনিকো ডিছকাছ কৰিছিলোঁ. নেক্সট হৈছে choose the synonym for enervate. Enervate চাগে হয় এইটো. Enervate. Enervator meaning কি হ'ব? মানে synonym energize, weaken, strengthen, revitalize. শুদ্ধ উত্তৰ হ'ব weaken. মানে কমজোৰ কৰি পেলোৱা, দুৰ্বল কৰা সেইটো আৰু